Hello everyone, I am Nikita. Welcome to Student Guide. So, আজি আমি পঢ়িবলৈ গৈ আছো ডিব্ৰুগড় ইউনিভাৰ্চিটি 2026 ৰ আমাৰ B.Ed Entrance ৰ question paper খন। So, যোৱাকালি আমাৰ entrance হৈ গৈছে। So, আজি আমি question paper discuss কৰিম। লগতে আপোনালোকে কোনোবাই যদি গুৱাহাটী ইউনিভাৰ্চিটি বা বড়োলেণ্ড ইউনিভাৰ্চিটিৰ কাৰণে B.Ed Entrance ৰ কাৰণে যদি প্ৰিপেয়াৰ কৰি আছে তেতিয়াহলে I hope this video will be helpful to you. So, আপোনালোকে চাব পাৰে। লগতে আমাৰ ডেসক্ৰিপচনত WhatsApp ৰ লিংকটো আছে। আপোনালোকে জয়েন কৰি মেলি PDF বা বেলেগ যিকোনো নোটস আপোনালোকে পাব পাৰে। So let's get into it. আমি ভিডিওটোলৈ আহিছো। So আজি মই কভাৰ কৰিম ভিডিওটোত maths, reasoning আৰু English পাৰ্টটো। So first আমাৰ reasoning কুৱেশ্যনটো আহিছে। এতিয়া মই set C টো কৰিছো। এটা তোমালোকৰ হয়তো বেলেগ set হ'ব পাৰে। So according to that তোমালোকে questions খিনি match কৰিব পাৰিবা। Now first question আমাৰ আছে from reasoning. The reasoning of first question টো আমাৰ দিছে complete the following series. আমাৰ সিরিজটো দিছে ফার্স্টে 1 2 5 2 আছে, then we have 250, then we have 62, then we have 20, then there's a question mark, then we have 7. So এই বস্তুটো অকমান because we can see যে এটো কমি কমি আহিছে, so যেহেতু কমি কমি আহিছে, so we can see হয়তো মাইনাস হৈছে কৰবাত না কৰবাত either divide হ'ব, so আমি তেনেকমান সামিটো মই মিলাম অকমান। So if we compare these two আমি চাবলৈ পাইছো যে মই যদি প্ৰথমতে 1 2 5 2 টো যদি প্ৰথমতে মই -2 কৰি লওঁ, -2 কৰি মই কিমান পালো, মই পালো 1250। ওকে, হেতু মই যদি আকৌ 5 এৰে ডিভাইড কৰি দিওঁ, দেন মই পাম 5 2 jar 10, 5 5 25, 0 মই পাই গলো 250। So then I got my next term to মই পাই গলো। So এনেকে যদি মই কৰি কৰি গৈ থাকো তেনেকে maybe মই আনসাৰটো পাম নে, মই হেতু আকৌ এবাৰ চেক কৰিম। So again মই কি কৰিলো 250 টো আকৌ মই যদি -2 কৰি দিওঁ, তেতিয়া মই পালো কিমান, I got 248। ওকে, 248 to 5 এ divisible নহয়, so 5 এ দি মই ডিভাইড কৰিলে মই 62 নাপাওঁ। so যদি মই 4 এ কৰি দিওঁ তেতিয়া মই কিমান পাম, তেতিয়া মই পালো 4 6 jar 24, 4 2 jar 8, মই 62 পাই গলো। so ultimately ইয়াত আমি দেখিবলৈ পাইছো যে গুটেখিনি যোনখিনি আমি ৰিজাল্টটো নেক্সট টাৰ্মটো পাও তাৰ পৰা আমি 2 মাইনাস কৰিব লাগে, আৰু এটো আমাৰ কমি কমি আহিছে। 5 এৰে ডিভাইড কৰিলো, নেক্সট আমি 4 এৰে ডিভাইড কৰিম, নেক্সট আমি আকৌ 3 এৰে ডিভাইড কৰিম। so this is how it's going to continue, এনেকে কন্টিনিউ হৈ থাকিব। 62 হল, again 62 মই এতিয়া আকৌ -2 কৰিলো, মই পালো 60 এতিয়া লাষ্ট মই 4 এ ডিভাইড কৰিছো, এবাৰ মই 3 এ ডিভাইড কৰিম। 3 এ ডিভাইড কৰিলে মই পাম 3 2 jar 6, মই 20 পাই গলো। yes, is my next term 20? yes, my next term is 20। next আকৌ মই 20 টো কি কৰিলে মই ৰিজাল্টটো পাম, ঠিক আছে। এতিয়া মোৰ আনসাৰটো মই পাম 20 - 2 মই কৰিলো, I got 18। যেহেতু ইয়াত মই 3 এ দি ডিভাইড কৰিছো, ইয়াত মই 2 এ দি ডিভাইড কৰিম, so 2 9 jar 18, so your answer is going to be 9। ঠিক আছে, এতিয়া মই চেক কৰিম যে মই এনেকে যে লগাইছো এবাৰ -2 কৰিলো, আকৌ কমি কমি আহিছে মোৰ নাম্বাৰখিনি, এনেকে ডিভাইড কৰি কৰি মই গৈ আছো। so is it correct? ঠিক আছে, মই যোনটো ফৰ্মুলা উলিয়ালো বা মই যোনটো ইকুৱেশ্যন উলিয়াই কৰিছো মোৰ কাৰেক্ট হৈছে নাই। so এতিয়া মোৰ আনসাৰ 9 হল। again মই 9 টো যদি মই মোৰ 7 ওলাব লাগিব এবাৰ দেই। so 9 টো মই -2 কৰিলো, 7 হৈ গল। এবাৰ 7 ডিভাইডেড বাই, যেহেতু লাষ্ট মই 2 এ দি ডিভাইড কৰিছো, এবাৰ মই 1 এ ডিভাইড কৰিম, বিকজ আমাৰ 1 1 কমি আহিছে। প্ৰথমতে 5 এ ডিভাইড কৰিলো, -2 সবতে কৰিলো, বাট প্ৰথমতে 5 এ ডিভাইড কৰিলো, দেন 4 এ ডিভাইড কৰিলো, দেন 3 এ ডিভাইড কৰিলো, দেন 2 এ ডিভাইড কৰিলো, এবাৰ 7/1 আমাৰ 7 এ হ'ব আনসাৰ। yes হয়নে? yes পাইছো টু টাৰ্ম, that means আমাৰ ইয়াত যোনটো আনসাৰ ওলাইছে আমাৰ 9 টো কাৰেক্ট আনসাৰ হয়। so our answer is option number A, 9 এটো আমাৰ কাৰেক্ট আনসাৰ হয়। এতিয়া moving to our next question. Next question to amar ase, in a north facing row of NCC cadets, Simi is 9th from the left end. Acha, so this is, এতিয়া তোমালোকে ভিডিওত যেহেতু মোক চাই আছা, so look at your left and right. মই মোৰ left আৰু right টো কৈছো, this is my right, this is my left. okay, so কৈছে যে in a north facing, north মানে কি ওপৰলে, ওপৰ ফেস কৰি আছে, ঠিক আছে। এটা মই ওপৰলে ফেস কৰি আছো, ওপৰ ফেস কৰি আছো, তো মোৰ right left এটো হ'ব, this is my right, this is my left. okay, এটা কৈছে যে in a north facing row of NCC cadets, Simi is 9th from the left, left side of পৰা Simi হয় 9th ত আছে, 9th পজিশনত আছে তোমাৰ Simi left end of পৰা, ঠিক আছে। কৈছে and Eliana is 12th from the right end, আকৌ Eliana আকৌ কি আছে 12th পজিশনত আছে, খালি তাই right hand side of পৰা 12th পজিশনত আছে। next কৈছে যে next there are 5 cadets between Simi and Tajnim.
তো সিমি আৰু তাজনিমৰ মাজত ঠিক আছে হয়তো ইয়াত সিমি থাকিব পাৰে বা তাজনিম থাকিব পাৰে ইয়াত হয়তো সিমি বা তাজনিম থাকিব পাৰে কি হ'ব মাজতে 1 2 3 4 5 পাঁচটা cadets মাজত আছে বুলি কৈছে there are 5 people in between okay কৈছে who is equidistant to Eliana okay who is equidistant to Eliana that means এই যে equidistant বুলি ক'লে মানে কোন equidistant তাজনিম সিমি আৰু এলিয়ানাৰ মাজত ইহঁতৰ ডিসটেন্স তো equidistant মানে equal distance that means তাজমিন মাজত আছে এটা তাজমিনৰ পৰা সিমিলৈ যিমানখিনি দূৰ তাজমিনৰ পৰা এলিয়ানালৈও সিমানখিনিয়ে দূৰ ঠিক আছে that equidistant মানে কি যদি আমাক অলৰেডি কৈছে সিমি আৰু তাজমিনৰ মাজত কিমান আছে তাজমিনৰ মাজত 5 cadets ৰ গ্যাপ আছে that means তাজমিন আৰু এলিয়ানাৰ মাজতো 5 cadets ৰ গ্যাপ থাকিব why because equidistant আছে বুলি কৈছে okay so next আমি কি কৰিম সোৱা এতিয়া আমাক ইয়াত অলৰেডি কৈ দিলে we already know here that Simi left hander পৰা 9th position আছে আৰু Eliana right hander পৰা 12th position আছে ঠিক আছে we know this so আমি ইয়াৰ পৰা what we can do here is that ইয়াৰ পৰা আমি কি কৰিম because we clearly know তাজমিন মাজত আছে so আমি তাজমিনক মাজত ৰাখিম okay so তাজমিন is in the middle all right Tasmin is in the middle. Etia now what I will do is that moi pasta manu aru add korim. Okay, Tasmin is in the middle. Again 1 2 3 4 5. Efaleo 1 2 3 4 5. Now we clearly know from the right side amar eto Eliana. 6 number amar efale kun hobo Eliana hobo. Thik ase? And from the left side amar yat hobo Simi. So junto statement koise je 5 cadets between Simi and Tasmin yes 5 cadets between Simi and Tasmin yes correct then ki koise who is equidistant to Eliana again 5 cadets between Tasmin and Eliana so that means etia amar ami ultimately equation to banaisu etia amak count koribo koisile total keta ase so ami yat kiman ta ase ami count korim logote ami already gom pa Eliana 12 number ase Simi ei side or pra 9 number ase thik ase so that means আমি কাউন্ট কৰিম প্ৰথমতে আমি কাউন্ট কৰিলো আমি এই সিমি আৰু তুমি এলিয়ানা কেটো ধৰিলা সাইডত ৰাখা ওকে সো 1 2 3 4 5 6 7 8 9 10 11 so you have 11 plus এফালে 12 পজিশনত এলিয়ানাৰ পজিশনটো 12 হয় plus সিমিৰ পজিশন 9 হয় ঠিক আছে so how much do you get so 12 এটো 29 12 29 30 31 32 so answer is 30 that means total cadet tumar kiman ase you have overall 32 cadets okay so tumaluke ekhini bostu korute don't get confused because a minor detail can give you the whole answer okay so tumi baki khini milai thibo na lage efale 1 2 3 4 12 leke moi efale di asu 1 2 3 4 9 leke moi di asu you don't have to do that simply at a minor detail we have been given which later became our major detail যে equidistant হয় বুলি কলে মানে তাজমিনৰ মাজত বহালু ইফালে পাঁচটা দিলু বাকি ইহঁতৰ পজিশন গিটাও প্লাস কৰি দিলু হৈ গল we got our answer very simple so next question এতিয়া we have this code language question okay bhalke saba so whenever you are doing code language question the first thing তুমি কি মিলাবা হেতু হইছে তুমি কি কৰিবা দুটা সেন্টেন্স লবা যত তোমাৰ অকল এটা word common হয় then you find out hey word tour code কি হয় like that heneke sentence bla compare কৰিবা যত দুটা দিন নাম হয় যত প্ৰথমতে সদায় এটা word common বিচাৰিবা হেতু find out কৰিবা later on you move on তেনেকে তুমি লাহে লাহে কৰিব পাৰিবা ঠিক আছে so see first কৈছে যে hunger and poverty remain হেতু তাৰ কোডটো আছে ner gup jil mab এনেকে দিছে weird names okay moving forward কি দিছে people count poverty records হেতু abc gup xyz def এনেকে বুলিছে এটা next count remain unchanged records the buff ner def xyz এতিয়া আকৌ কি দিছে আমাৰ people and poverty rate তো ultimately আমি ইয়াৰ পৰা উলিয়াব লাগে rate and record so এটো দিছে তোমাৰ abc হয় this is c okay a little bit of printing mistake so this is your c not e okay so tumalukor etia people and poverty rate is abc mub for gup so ultimately moi jonu prothom kotha kolu what we are going to do is that ami duta line lom aru tate ami juntu amar eta only one common word ase hetu ami bisarim then there we get the code language to ami crack korbo try korim eta common code ki ase hetue amar hey given common word tur code hobo
তো হেনেকে will compare. Let's see. For example, আমাৰ এটা first hunger আছে হয় নাই? Hunger and poverty remain. এনেকে আছে. আৰু people count poverty records. So ইয়াতটো তোমাৰ if you see here তোমাৰ ইয়াত কি আছে? Poverty common আছে হয় নে? ইয়াত poverty common আছে। আৰু কিবা common আছে নেকি? But poverty common আছে যদিও we might not be able to see this. ইয়াত bar poverty common আছে ঠিক আছে। Next কি আছে? Let me, first of all, let me change colors. এটা বুজি পাবলে ভাল হ'ব। Okay? Again, remain আছে ইয়াতে। Remain আছে। এটা remain ক'ত আছে? Remain ইয়াত আছে। Okay? So first আমি remain টো চাই লওঁ। Hunger and poverty remain. Count remain unchanged records. So remain আছে। ইয়াতে আমাৰ ইয়াত আৰু ইয়াৰ মাজত common কি হয়? Ner আছে, gub, jil, mup. ইয়াত কি আছে? Buff, ner. So that means আমি গম পালো remain or code হৈছে NER. Okay, so remain or code is NER. Okay, next আছে we have our poverty. The poverty, hunger and poverty remain. People count poverty records. So yat poverty আছে. Poverty common কি হ'ব চোৱা নেটো ইয়াত নাই। We will look for other remain আৰু বেলেগত আছে নেকি? Remain আৰু বেলেগত নাই। Okay, again আমি এতিয়া poverty লে আহিলো। Poverty ইয়াত common আছে কি আছে? GUP যোনটো word লিখা আছে, that is common here. So that is why আমি হেতু use কৰিলো। So GUP, that means our poverty হৈ গ'ল GUP. Okay, poverty আৰু ক'ত আছে? এইটো poverty আছে। Again underline কৰিলা তুমি GUP হৈ গ'ল। ঠিক আছে। Next আমাৰ কি আছে? Next we will look for another word. Okay, আমাক mainly কি লাগে? আমি বিচাৰি গেছো rate and records. So and টো ক'বাত বিচাৰি পাও নেকি? So and ক'ত আছে? And আছে people and poverty rate আছে। আৰু ইয়াতো আছে। Okay, sorry. এই বস্তু oh no, we can do this. Sorry. Okay, so ইয়াত and আছে, right? So and ইয়াত আছে, and ইয়াত আছে। ইয়াতে আমি and বিচাৰিব লাগিব। Okay, hunger and poverty remain at people and poverty rate. So poverty আমাৰ and আৰু poverty common আছে, but poverty আমি already উলাই ললো। GUP টো poverty code হয়, উলাই ললো। বেলেগ কি common আছে? বেলেগ আমাৰ কি common আছে? ABC, MUB আৰু for আছে, MUB আছে। Okay, so we can see that আমাৰ and or code হৈছে MUB. Okay, that means আমি এতিয়া আমাৰ এটা পাই গৈছো, middle টো পাই গৈছো দেই, middle and or আমাৰ যোনটো হয় MUB, এটা কোড আমি পালো, and or কোডটো আমি পালো। ঠিক আছে। নেক্সট আমি ৰেট বিচাৰিব লাগিব। So rate আমাৰ code আছে চাবা, people count poverty records আছে ইয়াতে। Okay, count remain unchanged records. So records ইয়াতে আছে, but then are there other words? Count to count ইয়াত আছে। So count or records here common আছে। So that means here we have two words, count and records. ইয়াতো count and records common আছে। So ইয়াতে আমি কি কৰিব লাগিব? হেনকা দুটা বিচাৰিব লাগিব যোন আমাৰ common আছে দুটাতে। XYZ আৰু DEF, XYZ আৰু DEF, ঠিক আছে, এইখিনি common আছে। So ultimately আমি ইয়াত exactly ক'ব নোৱাৰো XYZ হ'ব নে DEF হ'ব, আমি ক'ব নোৱাৰো, খালি record কোনোবা এটা হ'ব। Rate লৈ আহিলো, rate আৰু ক'ত আছে আমাৰ? Where else do we have rate? Yes, people and poverty rate, ঠিক আছে, people and poverty rate। people আমাৰ ইয়াতো আছে, here also we have people। আমি establish কৰিছো যিহেতু count আৰু record আমাৰ common word আছে, ইয়াতো count আৰু record common word আছে। Okay, তো ইয়াতে আমি দুটা হেনকা same common word বিচাৰিব লাগিব। ABC ইয়াত নাই, XYZ আছে আৰু DEF আছে, ইয়াতো XYZ DEF আছে। So that means এই দুটাৰ ভিতৰত কোনোবা এটা counter code হয়, কোনোবা এটা recordsৰ code হয়, খালি কোনটো হয় আমি গম নাপাওঁ, সেইটো clearly ইয়াত দিয়া নাই। ঠিক আছে, but then remaining আমাৰ থাকিছে people, আমাৰ remaining হয় people, আমাৰ remaining আছে, that means আমাৰ ABC টো যোনটো হয় people ৰ code হ'ব। ইয়াতো people আছে, that means ABC টো people ৰ code হয়। So মই লিখি দিছো people টো কি হ'ব তোমাৰ ABC code হৈ যাব। Okay, that means বাকি কি থাকিলে? rate তেতিয়াহলে কি হৈ গ'ল? rate হৈ গ'ল আমাৰ তেতিয়াহলে rate হৈ গ'ল 4। ঠিক আছে, the rate হ'ব তোমাৰ 4। তো 4 MUB আৰু এফালে হয়তো def বহিব, নহলে yes, def বহিব, নহলে তোমাৰ XYZ বহিব। এতিয়া কোনটো বহিব? নহলে তোমাৰ XYZ কোনোবা এটা বহিব, because আমাক clearly ইয়াত দিয়া নাই, that's why we can't tell। Okay, so সেইকাৰণে we will look at the options now। অপশ্যনত চালো যে for MUB আৰু বাকি কি দিয়া আছে, ইয়াত আমাৰ অপশ্যন নম্বৰ C টো for MUB def আছে। So that means সেইটো আমাক অপশ্যনে ক্লিয়াৰ কৰি দিলে, যিহেতু ইয়াত আমাক sufficient আমাৰ evidence নাছিলে, but through the option we got to know answer টো কি হ'ব? for অপশ্যন নম্বৰ C হ'ব for MUB def DEF। ঠিক আছে, so this is how you crack the code। অকমানটো সময় লবা,
ঠিক আছে খেলি মেলি হ'ব পাৰে কেতিয়াবা because you might get confused in such situations সেইকাৰণে মই কৈছো সদায় তোমালোকে মাজে মাজে দুটা লাইন ল'বা ওকে মাজে মাজে ল'বা একদম সিৰিয়াসলি বোলে কন্টিনিউয়াসলি কৰি যা হেনেকেও হয়তো নোৱাৰিব পাৰা সেইকাৰণে মাজত মাজত চাবা ভালকে ক্লিয়াৰলি where only one word is common তাৰ পৰা আৰম্ভ কৰিবা then you crack the code one by one ওকে আৰু য'ত তুমি কোডটো পাইছা আনলাইন কৰি যাবা হেখিনি তো তোমাৰ ভাঙি ভাঙি গৈ থাকিব ন then you crack এখিনি এটো কোড নহয় ইয়াৰ এটো কোড নহয় তো তেনেকৈ ৰিমেইনিং will be your remaining the rest of the code তো হেনেকে তোমাৰ আনসাৰটো ওলাব সো ইয়াত অকমান সময় দিবা এখিনি বস্তু কোডছ খিনি মানে তুমি ক্র্যাক কৰি থাকিলে রাইট ইফ ইউ কিপ প্র্যাকটিসিং তো তোমাৰ সোনকালে হ'ব ওকে সো মুভিং ফৰৱাৰ্ড টু দ্য নেক্সট কোৱেশ্চন কৈছে Shimla is colder than only Uti বুলি কৈছে এটো বস্তু চাবা এতিয়া যেটা আমি এনেকা ধৰণৰ কোৱেশ্চন বিলাক কৰো ৰাইট কৈছে Shimla is colder than only Uti মানে সবতকে গৰম উটিত Shimla সেকেন্ড গৰম মানে গৰম মানে ঠাণ্ডাৰ ভিতৰত মানে সবতকে কম ঠাণ্ডা উটিত তাৰ পৰাহে Shimla এনেকে মানে সো আমি লাষ্টৰ ফলৰ পৰা এনেকে দি যাব পাৰো only Uti বুলি দিছে কাৰণে only এটা মই এটো সাইন ব্যৱহাৰ কৰিছো মানে কম গৰম ঠিক আছে সো মই এটো কলো ইয়াৰ পৰা মই বুজাইছো সবতকে গৰম উটিত হয় উটি বুলি কয় ঠিক আছে দেন তাৰ পৰা Shimla Taba কৈছে যে Missouri is colder than Mount Abu but not as cold as Nainital. Okay, এটো মই অলপ পিছত কৰিম. Next কৈছে Darjeeling is colder than Shimla but not the coldest. কৈছে Darjeeling Shimlatকে Darjeeling ঠাণ্ডা. ঠিক আছে? Shimlatকে Darjeeling ঠাণ্ডা হয় কিন্তু সবতকে ঠাণ্ডা জায়গা নহয়. Okay, ইয়াৰ নেক্সটত আহিম যেহেতু আমি এফালে অলৰেডি এস্টাবলিশ কৰিলো অনলি উটি দিলে কাৰণে আমি ক'লো যে উটি সবতকে বেছি কম ঠাণ্ডা তাৰ পিছত ঠাণ্ডা বেছি হ'ব Shimla তাৰ পিছত ঠাণ্ডা বেছি হ'ব Darjeeling এতিয়া আমি তাৰ পিছত এইখিনি যেহেতু আমি এস্টাবলিশ কৰিলো ইয়াৰ নেক্সট এইখিনি বস্তু আমি ইয়াত লগাই দিব লাগিব ঠিক আছে যে Missouri is colder than Mount Abu but not as cold as Nainital যে Missouri Mount Abu কে ঠাণ্ডা হয় খালি Nainitalৰ সমান ঠাণ্ডা নহয় that means Nainitalত সবতকে বেছি ঠাণ্ডা পৰে Nainitalত সবতকে বেছি ঠাণ্ডা পৰে দেন পৰে ক'ত Missouri মই শৰ্টত লিখিছো দেন পৰে ক'ত Mount Abu okay Mount Abu শৰ্টত লিখিছো দেন পৰে ক'ত Darjeeling so that means সবতকে বেছি ঠাণ্ডা পৰে Nainital then Missouri then Mount Abu then Darjeeling then Shimla then Ooty তো হেনেকে মই মিলালো মই লাষ্টৰ পৰা এটো Ooty তো লাষ্টত দিছো because only Ooty বুলি দিলে সেই কাৰণে Okay, তোমাক সুধিছে কি তোমাক সুধিছে which among the following is the second coldest কোনটো হয় your Missouri is the second coldest okay Missouri তোমাৰ মুছৰি বুলি কয় কিছু মানে ঠিক আছে সো তোমাৰ second coldest জেগা হয় কেতিয়াবা তোমাক এনেকে second coldest third coldest সুধে first coldest কেতিয়াবা নুহুদে okay তো হেকিনি তোমালোকে সিৰিয়ালি মিলাব জানিব লাগিব Okay, so moving to our next question. Eto ami mental ability buliu kau. JNVST exams bilakoto khub ahe. Ta mental ability question to tomaloke saba. Eto mon koriba akoman dei. It might confuse you. Je eto ami sao paru. Kuntu direction goise. Clockwise goise na anti-clockwise goise. Keneke right ghurise, left ghurise. But no. Heneke ghura nai. Eto exchange korise. So this is simply exchanging. Okay, exchanging of the characters. So prothomode ki korile tomar circle to yale anile. ঠিক আছে ট্রায়াঙ্গল তো ইয়ালে লৈ গুছি গল সোয়া সার্কেল ইয়ালে আহিলে ট্রায়াঙ্গল তো ইয়াত গুছি গল ওকে দেন কি কৰিলে এটো এক্সচেঞ্জ কৰিলে ইকুৱেল টু ইয়ালে আনিলে ইনটু টু ইয়ালে গুছি গল ঠিক আছে দেখিলা এক্সচেঞ্জ কৰিলে নেক্সট কি কৰিলে জানানে এই গুটেই বস্তুটো ইয়ালে আনিলে ঠিক আছে আৰু এই গুটেই বস্তুটো ওপৰলে লৈ গুছি গল দুটাকে সোয়া তোমাৰ ইকুৱেল আৰু x টো ইয়াত আহি গল তোমাৰ ট্রায়াঙ্গল আৰু সার্কেল তো ইয়াত আহি গল হৈ গল again কি কৰিব এটা এটাটাকে এক্সচেঞ্জ কৰিব আকৌ এটা এক্সচেঞ্জ কৰিব এটো ইয়াত আহি গল এটো ইয়াত আহি গল ঠিক আছে দেখিছা ইনটু টু ইয়াত আহি গল ইকুৱেল টু ওপৰত গুছি গল again এটো এক্সচেঞ্জ কৰিব ট্রায়াঙ্গল তো ইয়াত আহি গল সার্কেল তো ওপৰত গুছি গল দেখিছা ট্রায়াঙ্গল তলত আহিলা সার্কেল ওপৰত গল ওকে again কি কৰিব আকৌ দুইটা এক্সচেঞ্জ কৰি দিব এটো এফালে লৈ যাব এটো ওপৰে লৈ যাব ঠিক আছে ইকুৱেল আৰু ইনটু টু তললে লৈ আনিলে ওকে ট্রায়াঙ্গল আৰু সার্কেল তো ওপৰে লৈ গল সো যেটা দুইটা একেলগে ওপৰলে আনাৰ পিছত কি কয় এটাটাকে এক্সচেঞ্জ কৰিব ঠিক আছে তো সার্কেল তো আমাৰ ইয়ালে আহিব that means our answer is going to be what মই ড্ৰ কৰিছো এফালে সার্কেল তো ইয়াত আহিব this is your circle then তোমাৰ sorry no সার্কেল তো তলত যাব সার্কেল তলত যাব ট্রায়াঙ্গল তো ওপৰলে আহি যাব ওকে দেন আকৌ এক্সচেঞ্জ হ'ব ইকুৱেল তলত আহিব ইনটু ওপৰত যাব
equal dot ahile into upward job. So this is your answer, equal into circle triangle. So your answer is going to be number A. ঠিক আছে, এটো তোমাৰ answer হ'ব। এনে চাব গলে বুজি নোপোৱালিহে লাগে কিনো কৰিছে, ইফালে নিছে নে সিফালে ধৰিব নোৱাৰে, বাট সামটাইমস তুমি ব্ৰেক ডাউন কৰিবা, সদায় এনেকা নাচাবা যে এনেকা এটো ইয়ালে যাব এটো ইয়ালে যাব এটো ইয়ালে যাব, সদায় হেতু বস্তু নাভাবিবা। ওকে, থিংক ইট আউট অফ দ্য বক্স, যে অকল দুটা দুটা এক্সচেঞ্জ কৰিলে কেনেকা হ'ব পাৰে নেকি, এনেকুৱা হ'ব পাৰে। বিকজ আমি সবে, দিস ইজ ভেৰি কমন, গিভিং এনেকে এটো ওপৰলে গ'ল এটো ইয়ালে গ'ল এটো ইয়ালে গ'ল আকৌ এনেকে আহিলে, দিস ইজ কমন। বাট এইটো তোমাৰ অকমান আনকমন কুৱেশ্যন এটা সুধিছে। ওকে, so এনেকে তোমালোকে solve কৰিব লাগিব, these are mental ability questions. Okay, so moving forward, next question তোমালোকক সুধিছে। Okay, এতিয়া ইয়াত কৈছে A B C D E are 5 houses in a row. Row hopefully তোমালোকে জানা row আৰু column, ঠিক আছে? Okay, this is your column, this is your row. Okay, এতিয়া কি কৈছে, তোমালোকক ইয়াত কৈছে যে পাঁচটা ঘৰ আছে, ঠিক আছে, ৰো হিচাপত পাঁচটা ঘৰ আছে, তোমালোকক ডাইৰেকশন দিব। ওকে, ডাইৰেকশন হিচাপত তোমালোকক দিব, তোমালোকে উলিয়াব লাগিব যে কোনটো ঘৰ ক'ত আছে, আলটিমেটলি তোমালোকে উলিয়াব লাগিব যে মিডলত কোনটো ঘৰ আছে, which house is in the middle. Okay, you have to find out which house is in the middle. So first আমি কি কৰিম, মই তোমালোকক ক্লিয়াৰলি দেখুৱাই দিছো, নৰ্থ সাউথ ইষ্ট ৱেষ্ট হয়, এইটো ইষ্ট হয়, এইটো ৱেষ্ট হয়, এইটো নৰ্থ হয়, এইটো সাউথ হয়, ঠিক আছে। Keeping these in mind, we'll do the questions. First ত কৈছে A is to the north of B. A ক'ত আছে, B north, B north মানে কি, B ওপৰ, B north, this is your north, B north মানে A ওপৰত আছে, ঠিক আছে। নেক্সট কৈছে E is to the south of C and north of A. আচ্ছা, south of C তো মই পিছত কৰিম, মই প্ৰথমতে কৈছো north of A, because আমি অলৰেডি A পজিশনটো লিখিলো ন, এতিয়া কৈছে A is to the north of B, সেইটো আমি কৰিলো। কৈছে E ক'ত আছে, E is to the south of C and north of A. E ক'ত আছে, E C ৰ সাউথত আছে। এতিয়া C আমি এতিয়ালৈকে আঁকা নাই, সেইকাৰণে C আমি পজিশনটো নাজানো, আমি A ৰ পজিশন জানো, আৰু কৈছে E A ৰ নৰ্থত আছে বুলি কৈছে। সো A ৰ নৰ্থ মানে কি, A ৰ ওপৰত, E টো A ৰ ওপৰত আছে বুলি কৈছে, ঠিক আছে। আগেন কি ক'লে, C E is to the south of C, C ৰ সাউথত, C ৰ সাউথ মানে কি, C ৰ সাউথ মানে কি, C ৰ সাউথ মানে C ৰ তলত, south is down, right, in the down side, that means C ৰ সাউথত E আছে, A ৰ নৰ্থত E আছে, হেতু আমাৰ পজিশনটো ক্লিয়াৰ হৈ গল। নেক্সট কৈছে B is to the north of D. B ক'ত আছে, D ৰ নৰ্থত আছে, that means এটো B আছে, D আকিলো, D ৰ নৰ্থ মানে D ওপৰত B আহি গল। তো আমাৰ ধুনিয়াকে ৰোটো বনি গল। এটা কি কৈছে, which house in the middle, সবতকে মাজত থকা হাউসটো কোনটো, এফালৰ পৰা দুটা কাটি দিলো, দুটা কাটি দিলো, সবতকে মাজত থকা হাউসটো হৈছে আমাৰ A. Okay, so A is in the middle. So moving on to the next question. A cube has its face painted red and is then cut into 64 smaller equal cubes. How many smaller cubes will have exactly 2 faces painted? কি কৈছে, এটা কিউব আছে, কিউব আছে এটা। ওকে, মোৰ ড্ৰয়িং বৰ এটা ভাল নহয়, বাট চোৱা তোমালোকে। ওকে, দিস ইজ আ কিউব, কিউব আছে। এটা কিউবটো কি হয়, এই এটা কিউবটো তোমাৰ কি কৰিছে, ৰং কৰি দিছে, ঠিক আছে, সব ফালে তোমাৰ ৰঙা ৰং কৰি দিছে। ওকে, ৰঙা ৰং কৰি দিছে, ৰং কৰি দিয়াৰ পিছত কৈছে যে এটা কিউবটো সৰু সৰুকে ইকুৱেলি 64টা আৰু এক্সট্ৰা সৰু সৰু কিউব বনালে। এই এটা ডাঙৰ কিউবৰ পৰা ভাগ কৰি 64টা সৰু সৰু কিউব বনালে। নেক্সট সুধিছে যে এতিয়া যদি মই গোটেই কিউবটো ৰং কৰি মেলি ইয়াৰ পৰা যদি মই কাটি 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 64টা ইকুৱেল কিউবছ বনাও, তেতিয়াহ'লে কেইটা কিউবত মানে কিউবৰ ফেচ গিটা পেইন্ট কৰা থাকিব ৰেড, মানে কি ফেচ মানে কি, এইটো ফেচ হয়, এইডোখৰ ফেচ বুলি কয়, ঠিক আছে, এইডোখৰ ফেচ, এই সাইডটো যদি পেইন্ট কৰি দিও এইডোখৰ ফেচ হয়, ঠিক আছে। এতিয়া ইয়াৰ কাৰণে তোমালোকে এজ চাব লাগিব, কিউবৰ এজ কিমান, এজ কি হয় জানানে, দিজ আৰ দা এজ। মই যে কিউবটো বনাই আছে, মই কিউবটো আকোতে দেখিছানে, 1 2 3 4 5 6 7 8 9 10 11 12, these are the edges. এই যে লাইন বিলাক যে মই দিলো যে এইবিলাক এজ হয়, edges of a cube. ওকে, সো ইয়াৰ কাৰণে আমাৰ ফৰ্মুলা আছে, যেহেতু 64 স্মলাৰ কিউবস কৈছে ন, সো এতিয়া আমি ফৰ্মুলা হিচাপত আমি যাবলৈ গলে আমি কি কৰিম, ফাৰ্স্ট অফ অল আমাৰ ফৰ্মুলাটো দেখাত এনেকুৱা হয়, ঠিক আছে, যেহেতু 12 আমাৰ এজেস আছে, সো 12 এজ আছে, 12 ইনটু আমাক ফেস উলিয়াব দিছে ন, কেটা ফেস, দুটা ফেস পেইন্ট কৰা থাকিব এনেকে বুলি কৈছে, দ্যাট মিন্স n - 2
এইটো আমাৰ আনসাৰটো হয় ইয়াতে মানে আমাৰ দুটা ফেজ পেইন্ট কৰা হদিছে কাৰণে আমি -2 কৰিছো এতিয়া n কি হয় n হৈছে তোমাৰ the cube root of 64 ঠিক আছে তো 64 ৰ কিউব ৰুট কিমান হয় তো n is equal to কি হ'ব তোমাৰ cube root of 64 ঠিক আছে n ৰ ভ্যালু হ'ব তোমাৰ 4 how because 4 into 4 into 4 is equal to 64 ঠিক আছে 4 4 is 16 16 4 is 64 okay so ultimately আমি এটা n ৰ ভ্যালুটো গম পালো n ৰ ভ্যালু গম পালে আমি ফৰ্মুলাটো দেখিলো ঠিক আছে আমি 12 কিয় ললো 12 because মই তোমাক কলো ন 12টা এজ আছে so ultimately আমি যদি এই ফৰ্মুলাটো যদি আমি if we this formula আমি যদি ইউজ কৰো এতিয়া ঠিক আছে আমি যদি এই ফৰ্মুলাটোকে যদি আমি ইউজ কৰো okay and we solve it then we'll get যে কেটা আমাৰ ফেসেস দুটা ফেস পেইন্ট কৰা আমাৰ কেটা কিউব থাকিব so 12 into n হল আমাৰ কি 4 minus 2 your answer is 4 minus 2 হৈ গল 2 তো 12 2 is 24 that means আমাৰ 24 টা কিউবৰ ফেস বিলাক মানে সাইড দুটা সাইড পেইন্ট কৰা দুটা সাইড ৰঙা ৰং লাগি থকা আমাৰ কেটা কিউব থাকিব 24 টা কিউব থাকিব okay so this is how we took it out আমি কেনেকে আমি ইয়াত এজেস ইউজ কৰিব লাগিব আমি এজ খিনি because আমি এই এজ খিনি গন্তি কৰিলো ন এৰ লগত মাল্টিপ্লাই কৰিছো কিয় মাল্টিপ্লাই কৰিছো because আমি এজ খিনি পৰা ইয়াৰ এনেকে ৰং লাগিব কিছুমান এনেকুৱা হ'ব যে ভাগ কৰোতে কিছুমান কিউবছৰ তিনটা সাইড ৰং লাগি থাকিব পাৰে ঠিক আছে সাপোজ ইয়াত যদি এটা কিউব হল ইয়াৰ পৰা ৰং লাগিলে ইয়াৰ পৰা ৰং লাগিলে তলৰ সাইডটোতো ৰং লাগিব ন তো 3 ফেসেস তাৰ ৰং লাগি থাকিব বাট আমাক সুধিছে যে এনেকুৱা কেটা কিউব থাকিব যত অনলি 2 ফেসেস তোমাৰ ৰং লাগি থাকিব তো হেনেকে কৰিব লাগিব তুমি তো দিস ওয়াজ দা ফৰ্মুলা ফৰ দ্যাট আমি হেনেকে এজেস খিনি ইউজ কৰি মিলি বা কিমানটা ফেস আমাক সুধিছে হেতু আমি মাইনাস কৰি মিলি এনেকে আমি উলিয়ালো okay so that's how we got our answer so our answer is going to be option number B 24 ঠিক আছে now moving on okay so ইয়াত তোমালোকৰ এতিয়া odd one বিচাৰিব দিছে দেই odd one বিচাৰিব যাম jumble words দিছে first of all এই jumble words খিনি যে দেখি পাইছা তোমালোকে jumble words খিনি সদায় মন কৰিবা কেনেকে উলিয়াব পাৰা আনসাৰ খিনি okay so for that you know you look at the other words also যে কিবা এটা কমন আছে নেকি কিবা এটা মেটেৰিয়েলৰ কথা ক'ব পাৰে একে ধৰণৰ মেটেৰিয়েল আমি হেতু ভিত্তিটো আমি উলিয়াব পাৰো ঠিক আছে ফৰ এক্সাম্পল তোমালোকৰ ইয়াতে ফাৰ্স্ট ওয়াৰ্ডটো যোনটো হয় এটো একচুয়ালি তোমাৰ ওয়াৰ্ডটো হৈছে অ্যালুমিনিয়াম your word here is aluminum ঠিক আছে a l u m i n i u m so your word is aluminum okay and next তোমাৰ কি হ'ব এটো হৈছে steel s t e e l steel এটা মেটাল হয় aluminum is a metal steel is a metal then আমাৰ আহিলে আৰু কি মেটাল তোমাৰ মনত ৰাখিব copper nickel এইবিলাক হ'ব হয়নে so to c o p p e r so this is your copper okay then তোমাৰ এটো কি আছে এটো আকৌ ভাবি পোৱা নাই কি হয় আমি তাৰ পিছৰটো চাও n i c k e l nickel sorry n i c k l e nickel ঠিক আছে এতিয়া এইটো কি হয় চাবা দে এইটো যদি মই মিলাই চাও এইটো m o n k e y এইটো হৈ গল monkey okay এটা চাবা তোমালকে aluminum steel copper nickel these are metals okay these are metals but monkey is an animal okay monkey is an animal so ultimately আমি কি বুজি পালো uncommon কি হয় আমাৰ our uncommon here is monkey because বাকি সব আমাক ইয়াতে মেটেলৰ কথা কৈছে but monkey is an animal so that is the uncommon আমাৰ uncommon দিব দিছে না odd one কোনটো হ'ব so odd one is your option number A it's a monkey so others that have been mentioned here হেখিনি কি হয় হেখিনি metal হয় but monkey is an animal হেখিনি এটো বেলেগ হয় odd one হয় okay again next question number 9 আমাক দিছে P and Q are brothers P আৰু Q কি হয় brothers হয় okay R আৰু S sisters হয় okay এতিয়া next কি কৈছে next কৈছে যে the son of P is the sister of sorry the son of P is brother of S এটা son of P কি হয় brother of S that means যদি R আৰু S sister হয় আৰু P ৰ son টো যদি S ৰ brother হয় that means son R আৰু S ইহতি গুটেখিনি কি হয় siblings হয়
Okay, sisters and brothers তো siblings হল তেতিয়া হলে যেহেতু p আৰু q brothers হয় তো q কোন হৈ যাব সুধিছে q is related to r as q আৰু r ৰ মাজত ৰিলেচন কি থাকিব দেউতাৰ ভাইটো তোমাৰ কি হ'ব your uncle so q is your uncle তোমাৰ answer হ'ব number D uncle okay moving on next question okay ইয়াত কৈছে a man walks again east west north south চাই লোৱা east হৈ গ'ল west হৈ গ'ল north হৈ গ'ল south হৈ গ'ল okay again এতিয়া a man walks 10 meter towards east okay 10 meter towards east so আমি এইফালে গৈ আছো eastৰ ফালে গৈ আছে 10 meter okay eastৰ ফালে গ'ল 10 meter next কৈছে যে then he turns left ইয়াৰ পৰা আমাৰ এইটো right and left and walks sorry then he turns left and walks 5 meter 5 meter good ঠিক আছে কৈছে then he turns left again and walks 10 meter আকৌ right left আকৌ left আহিলে 10 meter ইয়াৰ সমান এতিয়া আমাক সুধিছে how far and in which direction is he from the starting point this is your starting point this is your ending point এটা starting point ৰ পৰা ending point ৰ মাজত distance কিমান হয় কিমান হ'ব distance কিমান আছিলে ইয়াত তোমালোকে দেখিছা এইটো যেহেতু this one you saw right 5 meter এইটো তোমাৰ 5 meter হ'ব 5 meter কোনফালে আছে এটা ওপৰ ফালে চাইছো ৰাইট ওপৰ ফালে আছে that means এটো নৰ্থত আছে okay যেহেতু মই starting point ৰ পৰা মই গন্তি কৰিছো ওপৰলে গৈছো ন তো ইয়াৰ পৰা ইয়ালে distance 5 meter যেহেতু মই ওপৰলে গৈছো that means মই নৰ্থত আছো ওপৰলে যোৱা নৰ্থ এফালে গলে ইষ্ট এফালে গলে west তললে গলে south ঠিক আছে that means তোমাক starting point ৰ পৰা কোনটো direction আৰু কিমান দূৰত আছে সুধিছে starting point ৰ পৰা মই 5 meter নৰ্থত আছো so 5 meter north is your answer okay next question এতিয়া আমাৰ এখিনি ইংলিশৰ কোৱেশ্চন হয় ঠিক আছে সো আমাৰ ৰিজনিংৰ কোৱেশ্চনস খিনি হৈ গল নাও উই উইল বি ডুইং দা ইংলিশ কোৱেশ্চনস ইংলিশ সেকশনৰ যিখিনি কোৱেশ্চনস আছে তাত তোমালোকৰ ইডিয়মছ আছে তোমালোকৰ ফিগাৰ অফ স্পীচ আছে সো আমি অকমান চাও আহা মই বাকিখিনি অপচন মই বুজাই দিম অকমান কি কৈছে কি হয় মিনিংটো okay কৈছে what figure of speech is exemplified in the following philosophical observation তোমাৰ এখাৰ মানে কথা এখাৰ কৈছে he who saves a life kills a shadow he who destroys a life creates a void তো এটো তোমাৰ কি কৈছে antithesis কৈছে নে apostrophe কৈছে নে hyperbole কৈছে নে euphemism কৈছে এতিয়া মই গুটেখিনি বুজাই দিছো কোনটো কি হয় antithesis হয় যত তোমাৰ opposite ideas খিনি একেলগে লৈ পিনি কিবা এটা meaningful deeper meaning দিব চেষ্টা কৰে ঠিক আছে opposite ideas খিনি একেলগে লোৱা যায় okay then তোমাৰ apostrophe হৈছে যত তোমাৰ কোনবা এটা বস্তুক তোমাৰ কি বুলি কয় হলে which is not present there মানে which cannot talk back to you but তাক লৈ পিনি কোৱা যায় address কৰা যায় so addressing someone or something which cannot speak back or talk back যেনেকে suppose oh the trees oh the goddess এনেকে যদি মই কওঁ that is an apostrophe okay next hyperbole মানে কি exaggeration okay বহাই সহাই কোৱাটোকে hyperbole বুলি কয় okay and last you have euphemism the euphemism hoise ki kiba harsh kotha bilak ami je polite শব্দ ব্যৱহাৰ কৰো যেনেকে ধৰি লোৱা কিছুমান যে ধৰা মানুহ ঢুকালে আমি death died বুলি কবলে কোন বেয়া লাগে harsh শুনি পাই ন so instead we say passed away বুলি কওঁ okay কি বুলি কয় left to heaven এনেকে বুলি কওঁ so this is an euphemism মানে আমি harsh word জন died বুলি কলে বেয়া লাগে শুনি ন তো তাৰ জায়গাত আমি যদি polite words use কৰিলো হেতুকে আমি euphemism হেনকা বিলাক কাম যেটা আমি কৰো হেতুকে আমি হেনকা exchange of words যেটা আমি কৰো হেতুকে আমি euphemism use হৈছে বুলি আমি কওঁ okay so yet in this sentence আমাৰ এবিলাক use হোৱা নাই আমাৰ use হৈছে antithesis because we have opposite ideas he who saves a life kills a shadow কি কৈছে he who saves a life kills a shadow বুলি কৈছে but he who destroys a life creates a void so opposite idea saves a life destroys a life dekhsa opposite ideas dise so these thing here we see okay opposite words khini contrasting words usor pazare bohale to oxymoron hoy opposite ideas usor pazare ba use korile philosophical sense of jenega use kora goise hetu antithesis hoy okay confused no hoba so your answer here is antithesis okay next question identify the main verb in the following complex sentence okay এই sentence টো এটা main verb উলিয়াব দিছে আচ্ছা তোমালকে main verb টো কেনেকে উলিয়াবা
কথাটো এনেকুৱা হয় ন আমি এতিয়া মেইন ভাৰ্বটো আমি চাম যে মেইন ভাৰ্ব এনেকুৱা এটা বস্তু হয়, এইটো নহ'লে আমাৰ সেন্টেন্সটো দিগদাৰি হ'ব মানে, ঠিক আছে? নোহোৱাকে আমাৰ সেন্টেন্স আমি বনাব নোৱাৰো, মিনিংটো নোলাব, দিগদাৰি হ'ব। For example, ইয়াত চোৱা, the policy analyst who structuralized the trade frameworks realized too late that the tariffs would backfire. Okay, তো ইয়াতে আমাৰ কেটামান আমাৰ এটাতকে বেছি verb আছে আমাৰ, okay? But চোৱা, যদি মই কেটামান বস্তু আঁতৰাই দিওঁ, যেনেকে ধৰি লোৱা, structuralize is a verb, right? So যদি মই এইখিনি আঁতৰাই দিওঁ, এডোখৰ who structuralized the trade frameworks, এডোখৰ যদি মই আঁতৰাই দিওঁ, suppose মোৰ সেন্টেন্সটো বেয়া হৈ যাব নেকি, মিনিংলেছ হৈ যাব নেকি? চাওঁ, the policy analyst realized too late that the tariff would backfire, নহয়। Okay, so এইখিনি যদি মই ৰিমুভ কৰি দিলেও মোৰ সেন্টেন্স যদি ঠিককে চলি আছে, that means এইটো structuralize মোৰ মেইন ভাৰ্ব হ'ব নোৱাৰে, because মেইন ভাৰ্ব আঁতৰালে আমাৰ দিগদাৰ হ'ব, মানে we need the main verb. That means আৰু কি আছে, আমাৰ verb আছে realized, okay? Realize we will need, realize আঁতৰাই দিলে আমাৰ দিগদাৰ হ'ব, তো আমি বুজি পালো যে তো আমাৰ ইয়াতে আমি বুজি পালো আমাৰ মেইন ভাৰ্বটো কোনটো হ'ব, realize is our main verb, okay? Number C, realize is going to be our main verb. Would backfire to exactly আমি মেইন ভাৰ্বত নপৰে, okay? realize to খালি আমি আঁতৰাই দিলে আমাৰ মিনিংটো অকমান চেঞ্জ হৈ যাব, দিগদাৰি হৈ যাব। মেইন ভাৰ্ব আমি হলাব নোৱাৰো, মেইন ভাৰ্ব হলালে আমাৰ যদি মিনিং চেঞ্জ হৈ যায় আমাৰ দিগদাৰি হ'ব সেন্টেন্সটো, okay? That's why we need the main verb. তো মেইন ভাৰ্বটো আমাৰ কি হৈ গ'ল, realize to আমাৰ মেইন ভাৰ্ব হৈ থাকিলে। Again, next question. কি কৈছে, the ancient fortress walls remained impregnable. Impregnable word to আমাক সুধিছে synonym. Despite weeks of constant bombardment by the invading forces. কি কৈছে চোৱা, যে যোনটো fortress walls হয়, okay? মাহেলৰ যোনখিনি wall হয় বুলি কৈছে, যিমান bombardment মানে কি, যিমান বম পেলাইছে হলেও wallটো ভাঙা নাই বুলি কৈছে। impregnable বুলি কৈছে, impregnable মানে কি বুজি পালা, despite weeks of constant bombardment মানে বহুত সপ্তাহৰ পৰা বম দি আছে হলেও মানে কি হৈছে, হলেও ৱালটো ভাঙা নাই, মানে ৱালটো ষ্ট্ৰং হয়, সেইটো কথা কৈছে। impregnable মানে কি, ৱালটোৰ কথা কৈছে, ফৰ্ট্ৰেছৰ ৱালটো ষ্ট্ৰং হয়, ইমান বম দিয়া পিছতো ভাঙা নাই, তো that means in a way কৈছে যে ৱালটো উইক নহয়, ষ্ট্ৰং হয়। সো আমি impregnableৰ শব্দ এনেকুৱা এটা ব্যৱহাৰ কৰিব লাগিব মিনিং উলিয়াবলৈ কাৰণে, যোনটো তোমাৰ হ'ব মিনিংটো এনেকুৱা হ'ব যে উইক নহয়, ষ্ট্ৰং, something which is not breakable easily, okay? in this case এটা চাওঁ, মিনিং খিনি চাওঁ, vulnerable মানে উইক হয়, এইটো আমাৰ আনসাৰ হ'ব নোৱাৰে। invulnerable একদম ইজি, যদি vulnerable নহয় আমাৰ আনসাৰ ধুনীয়াকে invulnerable হ'ব, কথাই নাই, বাকি আমি পিছলৈ নেচালেও হ'ব। বাট মই কৈছো porous মানে য'ত বহুত হোলছ আছে, পৰ থকাখিনি porous বুলি কয়। আৰু dilapidated যেনেকৈ আমাৰ ৰাস্তাবিলাক, এই ৰাস্তাবিলাক গাঁত থাকিলে dilapidated road বুলি আমি কওঁ, সেইটো বস্তু, ঠিক আছে? সো ইয়াত this was very easy to find out, vulnerable নহয়, vulnerable মানে weak। তো আমাৰটো কৈছে ইয়াতে ন, বম দিয়া পিছতো মানে ফৰ্ট্ৰেছৰ ৱালটো পৰা নাই, that means ৱালটো ষ্ট্ৰং হয়, তো vulnerable ক'ব নোৱাৰো, invulnerable ক'ম, তাৰ অপজিটটো আমি ক'লো, so invulnerable is your answer. Then again, next question to আহিছো, choose the option that correctly fills the blank. কৈছে she insisted that he dash the report before leaving. She insist কৰা মানে কি, জোৰ কৰিছে যে যোৱাৰ আগৰ ৰিপৰ্টটো দি থৈ যাব লাগে, সাবমিট কৰি থৈ যাব লাগিব। এটা কি হ'ব, সাবমিট হ'ব নে would submit, ইয়াতে বহুত ভুল হয়, কিছুমানে সাবমিট লিখিছে, কিছুমানে would submit লিখিছে। নাও would submit তো যোনটো হয়, of course we know this is in the future tense, হয় নে, future tense ত ব্যৱহাৰ কৰা যায়, but চোৱা, she insisted that he submit the report before leaving, submit, because this is in insisted বুলি কৈছে, hypothetical হোৱা নাই like হ'ব, it's in the hypothetical sense, সেইকাৰণে আমি would submit নিলিখি আমি submit লিখিছো। she insisted that he submit the report before leaving, okay? Now moving forward, এতিয়া আৰু এটা ইয়াত চোৱা, question সুধিছে, select the sentence in which the participle is used correctly. participle, এতিয়া সবে তোমালোকে কি participle বুলি ক'লে সবে past participle বুলি ভাবে, হয় শুদ্ধ হয়, but past participle is not the only one, we have present participle also. তোমালোকে ভাববা যে মেম present participle কি হয়, প্ৰথমবাৰ শুনিছো, past participle তো শুনিছো, ঠিক আছে? present participle কি হয়, প্ৰেজেন্ট পাৰ্টিসিপল তোমালোকে জানা, খালি হেতুকে প্ৰেজেন্ট পাৰ্টিসিপল কয় বুলি তোমালোকে নাজানা। সো প্ৰেজেন্ট পাৰ্টিসিপল তোমাৰ হৈছে য'ত লাষ্টত আইএনজি লাগে, আইএনজি থকা শব্দবিলাকক আমি প্ৰেজেন্ট পাৰ্টিসিপলত, সেই ভাৰ্বটো যাৰ পিছফালে আইএনজি আছে আমি হেতুকে কওঁ যে আচ্ছা মানে আমাৰ ভাৰ্বটো কি হয়, প্ৰেজেন্ট পাৰ্টিসিপলত আছে, ঠিক আছে? য'ত আইএনজি আছে ন, ইয়াত ধৰি লোৱা, মই কৈ দিছো পাৰ্টিসিপল কোনখিনি হয়, ইয়াতে আমাৰ পাৰ্টিসিপল কোনখিনি হয়, ৱাকিং হয়, exhausted হয়, এইটো তোমাৰ past participle, এইখিনি present participle, having হয়, having finished এইকেইটা হয়, এইটো past participle, এইটো present participle, then running এইকেইটা হৈছে তোমাৰ participles খিনি। এতিয়া তোমাক
সুধিছে যে ইয়াত কোড পাৰ্টিসিপল খিনি শুদ্ধকে ব্যৱহাৰ কৰা গৈছে সুধিছে ঠিক আছে পাৰ্টিসিপল খিনি কোড শুদ্ধকে ব্যৱহাৰ কৰিছে মানে কেতিয়াবা এনেকুৱা হয় তুমি যেতিয়া কিবা এটা সেন্টেন্স বা কিবা এটা কথা কৈ আছা ন তুমি যে প্ৰপাৰলি কথাখিনি নোকোৱা কোনটোৱে কি কৰিছে তুমি নোকোৱা ন পাৰ্টিসিপল খিনি ভালকে ইউজ নকৰা তেতিয়াহলে কথাটো বেলেগ হৈ যায়গে ওকে এটা মই যদি কওঁ যে কি বুলি কলে সাপোজ মই কিবা এটা কথা কৈ আছো ওকে এটা মই যদি কওঁ সাপোজ ফাৰ্স্ট যোনটো আমাৰ ইয়াত সেন্টেন্স হয় ন কি বুলি কলে মই ৱাকিং ডাউন দ্য লেন দ্য ট্ৰী স্ুইড এতিয়া মই মানে এইফালে খোজকাঢ়ি গৈ আছো গছো মূৰত খোজকাঢ়ি গৈ আছে গছে খোজকাঢ়িব জানে জানো গছতো খোজকাঢ়িব নাজানে খালি মই কলো কি মই গৈ আছো গছো মূৰত খোজকাঢ়ি গৈ আছে that means what I have not used my participle clearly মই ক'ব লাগিছে যে মই গৈ থাকোতে এনেকুৱা লাগিছে গছখিনি মূৰত গৈ আছে সেইটো মই ভালকে এক্সপ্লেইন কৰিব লাগিছিলে but I did not use it properly the tree swayed that tree swayed ক'লে এনেকুৱা হ'ল যে গছো গৈ আছে মই মানে মোৰ জেগাত গছ গৈ আছে কাৰণে মই গৈ আছো এনেকুৱা নিচিনা কোৱা লিখিয়া হ'ল ইয়াত মিনিংটো সেনেকুৱা ওলালে that is why this is not the correct use of your participle next কৈছে exhausted by the journey the bed felt welcome এতিয়া এই কথা চোৱা exhausted by the journey যে ভাগৰ লাগিছে জাৰ্নিটো সেইকাৰণে মানে বেডৰ ওয়েলকাম ফিল হয় the bed felt welcome মানে কি মোৰ নহয় বেডটোৰহে ওয়েলকাম ফিল হ'ল এনেকুৱা কোৱা লিখিয়া হৈছে ৰাইট হ'ব এনেকুৱা লাগিছে যে the bed felt like a welcome to me মোৰ কাৰণে but হেতু মই নিলিখিলো মই simply the bed felt welcome so it feels like যে মই বেডক ওয়েলকাম কৰি আছো ওকে এনেকুৱা কোৱা লিখিয়া হ'ল তো মিনিংটো মানে অকন ক্লিয়াৰলি নোলালে ইম্প্ৰপাৰ কে ওলালে সেন্টেন্সটো ৰং কিয় হৈছে বিকজ মিনিং ক্লিয়াৰ হোৱা নাই then next চাবা having finished the exam she left the hall quietly ঠিক আছে having finished the exam তাই কি কৰিলে তাই she যদি properly use কৰিলে আমি গম পালো কোনে হলটো ধুনিয়াকে এৰি থৈ গুছি গল তাই হলটো ধুনিয়াকে এৰি থৈ গুছি গল so this is the correct use of your participle okay because আমাক clearly state কৰিছে কোনে এৰি থৈ গৈছে okay তাই exam দি পিন তাই এনেকে এৰি থৈ গুছি গল clearly কৈছে but বাকিখিনি আমাক clear হোৱা নাই okay next কৈছে running to catch the bus the bag fell off her shoulder এতিয়া running to catch the bus এনেকুৱা লাগিছে বেগটোহে দৌৰি আছিলে বেগটো সেইকাৰণে পৰি গল এনেকুৱা টাইপ কোৱা লিখা হ'ল okay the bag মানে because ইয়াত তোমাৰ participle এইখিনি ইউজ কমাৰ পিছত properly তোমাৰ এড্ৰেছ নকৰিলে কৰ পৰা কাৰ বেগটো কৰ পৰা পৰিলে হেতু ইয়াত এড্ৰেছ কৰিব আফটাৰ দ্য কমা ইয়াত প্ৰপাৰলি এড্ৰেছ কৰিব লাগিছিলে কোটো এড্ৰেছ নকৰিলে এ বি ডি এড্ৰেছ নকৰিলে ভালকে that is why after using the participle ভালকে এড্ৰেছ কৰিব লাগে কালে ৰেফাৰ কৰিছে এটো নকৰা কাৰণেই a b আৰু d wrong হৈছে that is why c is your answer okay because ইয়াত properly address কৰিছে she বুলি দিছে properly address কৰিছে that is why this is the correct use of your participle not a b and d okay so next question কৈছে identify the correctly punctuated sentence punctuated মানে কি যত আমি punctuation marks যেনেকে আমাৰ full stop comma হৈ গল comma apostrophe তাপা তোমাৰ exclamation এইবিলাক বস্তু ঠিক আছে এনেকে quotation mark যদি আমি ইউজ কৰিবলা আমাৰ punctuation marks হয় ইয়াত শুনিছে আমি ক'ত correctly punctuation marks use কৰিছো it's a pity that the team lost its momentum এটা it's আৰু it's ৰ মাজত দেই it apostrophe s it's মানে কি এটো হ'ব তোমাৰ it is ঠিক আছে আৰু its it's মানে তোমাৰ এটো possession দেখুৱা গৈছে ওকে possessive বা possession যে মোৰ হয় কাৰোবাৰ হয় it's theirs it's mine so it's মানে নিজৰ এটো possessiveness টো ইয়াত দেখুৱা গৈছে কাৰণে এটো it's হ'ব তো নিজৰ কথা কৈছে যে it's a pity that a team lost its momentum so এটো কি হ'ব it's মানে কি it is a pity that the team lost its momentum so ইয়াত আমাৰ option number b টো correct হ'ব its it's টো বহিবা apostrophe হ'ব apostrophe কি হ'ল because it is ইয়াতে it is a pity that the team lost it is momentum to নহব this is entirely wrong so বাকি গুটেখিনি wrong হয় your answer is option number b it is a pity it's a pity to it is a pity that the team lost its momentum okay so your answer is option number b ebla keteba this is a very simple questions but keteba ahi jay just tomorrow confuse korbo karone okay next question is choose the word closest in meaning the underlined word the professor's laconic style often left students wanting more explanation okay a student of কৈছে যে বেছি explanation লাগে professor মানে professor style মানে laconic হয় laconic means মানে চোৱা ইয়াতে তুমি ইয়াৰ অৰ্থটো এই ৰখা উলিয়াবা দেই wanting more explanation মানে student এ বেছি explanation বিচাৰে সাৰে মানে কমকে explain কৰে
ভালকে এক্সপ্লেইন নকৰে বা কমকে কৰে সেইকাৰণে ষ্টুডেণ্টে বেছি এক্সপ্লেনেশ্যন বিচাৰে দ্যাট মিনছ লেকনিক মানে যেতিয়া আমাৰ কথা এটা কয় কম মানে সাটলকে কৈ থৈ দিয়ে বেছি বহলাই চহলাই নকয় মানে কম ৱৰ্ডছ ইউজ কৰে লিখাতে হওক কওঁতে হওক বা ৰাইটিঙতে হওক কি হয় কম ৱৰ্ডছতে কথাখিনি সামৰি থৈ দিয়ে সেইটোকে লেকনিক বুলি কয় ঠিক আছে চ' ইয়াতে মানে প্ৰফেচাৰে কি হয় কম কমকে কয় মানে বেছি বেছিকে বহলাই নকয় সেইকাৰণে ষ্টুডেণ্টবিলাকে মানে আৰু বিচাৰে যে ছাৰ আৰু অকণমান এক্সপ্লেইন কৰক সেইটো কথা ইয়াত কৈছে okay so laconic or meaning hoise where less words are used to express an idea or explain something okay eta verbose ki hoy eta moi gutekhini meaning bujai dim dei tumaloke nije saba tumaloke monot nije bhabba ki tumaloke answer likhi aisa saba verbose mane hoise jiman khini shobdo bibahar koribo lage tatke aru beshi shobdo bibahar kori dise okay over explaining to dorkar nai so this is not your answer tumak synonymous closest meaning hodise na to synonym to tomar etu synonym no hobo because verbose is where কম মানে verbose is where lots of words are used but আমাক কম words থকা কিবা এটা লাগে মিনিংটো যেনেকুৱা হ'ব লাগে terse is where তোমাৰ briefly in short মানে গুটেখিনি তোমাৰ wrap up অকমানি briefly মানে কি ছুটি চাপৰকে গুটে কথাখিনি wrap up কৰি দিয়ে সেইটো হৈছে terse so terse আমাৰ terse wordটো আমাৰ laconic লগত মিলিছে closest meaning হ'ব পাৰে so terse is our answer বাকিখিনি মই হলো কৈ দিছো eloquent মানে তোমাৰ যিমানখিনি শব্দ ব্যৱহাৰ কৰিব লাগে হিমানখিনি শব্দ ব্যৱহাৰ কৰিয়ে ধুনীয়াকে বিউটিফুলি একদম বেছি দীঘল নকৰি বেছি ছুটি নকৰিও ধুনীয়াকে এক্সপ্লেইন কৰাটোকে আমাৰ ইলোকুৱেণ্টলি বুলি কয় ঠিক আছে বা ইলোকুৱেণ্ট pedantic so pedantic is মানে a little bit different from here যা মানে proper একো knowledge নাই মানে কি কৈ আছে কি হেৰি কৰি আছে okay that is তোমাৰ pedantic so a little bit no extra meaning from these okay again next hoise tomar etia prothomle synonym uliabole eta antonym uliabo dibo select the antonym of the word perfidious mane ami perfidious enokwa behavior bilak ba enokwa karbale refer korim jun hoytu trustworthy nohoy faithful nohoy loyal nohoy okay মানে বেয়া মানুহ এটা জুন যাক তুমি ভৰসা কৰিব নোৱাৰা জুন মানে ভাল নহয় disloyal হয় বা তোমাৰ unworthy of your trust হয় ঠিক আছে those people হেনকা মানুহ বিলাকৰ বা হেনকা কোৱালিটি থকা কাৰোবাক আমি perfidious বুলি কওঁ perfidious someone who is not to be trusted who is not loyal okay এতিয়া ইয়াতে ধুনীয়াকে যদি মই আকৌ মই কৈ দিওঁ who is not faithful okay loyal নোহোৱা মানে কি who is not faithful তে তুমি বিশ্বাস কৰিব অন্ধকে বিশ্বাস কৰিব নোৱাৰা তুমি চকুমুদি বিশ্বাস কৰিব নোৱাৰা মানুহবিলাকক আমি perfidious বুলি ক'ব পাৰো that means faithful হোৱা হলে এটা তাৰ অপোজিট হল হয়নে ফেথফুল আমাৰ অপোজিটে সুধিছে সো আনফেথফুল যদি পাৰফিডিয়াছৰ এটা মিনিং হ'ব পাৰে দ্যাট মিন্স তাৰ এন্টনিম আমাৰ ফেথফুল হ'ব ধুনীয়াকে ওলাই গল যোনটো তুমি বিকজ বাকিখিনি টান ৱৰ্ড হয় ফেথফুলৰ অৰ্থটো জানা সেইটোৱে তোমাৰ আনসাৰ হয় কেতিয়াবা ষ্টুডেন্ট বিলাকে এটো কৰে যোনটো আনসাৰ নাজানিলে যোনটো মিনিং জানে নহয় যোনটো শব্দৰ মিনিং জানে সেইটো লিখি থৈ আহে sometimes that also works okay but eto nokoriba that is not suggested but sometimes that happens okay the antonym perfidious ota bakikhini moi holo bujai disu okay treacherous mane same somebody who is eto synonym hobo treacherous somebody who is no ki boli koy disloyal cannot be trusted who is unfaithful beya manu who someone who is evil okay audacious or meaning to kon beleg hoy kunba hahokhi mane kunba kiba ta kotha kobole mane hahok korise ঠিক আছে জুররত বুলি কয় যে audacity মানে audacious এটো হয় vacuous so vacuous is between the lines of that only ঠিক আছে vacuous is somebody who kind of doesn't have proper knowledge okay মানে vacuous is somebody who in this context you can say that who does not have proper intelligence okay who মানে কি কৈ আছে কি নাই একো সেন্স অফ আন্ডাৰষ্টেণ্ডিং নাই that person we can call vacuous okay এটা next question সুধিছে select the option that explains the idiom to burn the candle at both ends to burn the candle at both ends এটা candle দুই ফাল পৰা জ্বলাই আছে তাৰ অৰ্থটো কি হয় idiom হয় এটো এটা ইয়াৰ অৰ্থ হৈছে যে মানে তুমি মানে বহুত কষ্ট কৰিছা overwork কৰিছা ঠিক আছে তুমি বলে ৰাতি দেৰিলৈকে হার পাই আছা আকৌ ৰাতিপুৱা সোনকালে উঠি আকৌ কাম কৰি আছা that is burning the candle from both sides okay you work late but again you're again waking up early so you're not getting enough sleep you're not you're not getting enough energy so you're burning yourself way too much that is what is called is burning a candle from both sides okay so tomar hobo etu to overwork oneself by being active early and late
মানে সোনকালে তুমি কি বুলি কয় দেৰিলৈকে কাম কৰি আকৌ সোনকালে উঠি আকৌ কামত গৈছা, overworking yourself. Okay, so that is the meaning of to burn the candle at both ends. Okay, next question, identify the word that correctly completes both sentences. So এনেকুৱা এটা word যোনটো আমাৰ দুটাৰে বহিব. She decided to dash the terms of contract, the bank refused to dash the check. So কি হ'ব পাৰে? Forge আছে, forge ইয়াত নবহিব, draft. Draft টো নহব, owner হ'ব. She decided to honor the terms of contract. মানে তাই মান্তি হ'ল যে ঠিক আছে, কন্ট্ৰেক্টত যিখিনি কথা লিখা আছে মই সেইখিনি মানিম, সেইখিনি মই ফুলফিল কৰিম. Okay, the bank refused to honor the check. Check টো honor কৰা মানে কি, check টো হেৰি কি বুলি কোৱা হ'লে একচেপ্ট কৰা, অনাৰ কৰা মানে চেক এটা অনাৰ কৰা বুলি বেংকত যে কয় চেক অনাৰ কৰিছে মানে কি চেকটো তোমাৰ হেৰি কৰিছে কি বুলি কয় একচেপ্ট কৰিছে, ইয়াতে বেংক ৰিফিউজ টু অনাৰ দ্য চেক মানে বেংকে চেকটো তোমাৰ লোৱা নাই, একচেপ্ট কৰা নাই, সেইটো কথা কৈছে. চ' অনাৰ আ চেক, তোমাৰ অনাৰ শব্দটো ইয়াতো ব্যৱহাৰ কৰিব পাৰা, ইয়াতো ব্যৱহাৰ কৰিব পাৰা, বাট মিনিং অকমান বেলেগ বেলেগ হয় দুটাতে. অ'কে, আগেন নেক্সট কৈছে কাৰেক্টলি স্পেল্ড ৱৰ্ড কোনটো হয়, একমোডেট. তো একমোডেটৰ স্পেলিং হ'ব ACCOMMODATE. B. B is your correct answer. Okay. Again, তোমালোকক spot the error. এটা spot the error question মই নিজৰ ক্লাছত বহুত কৰাইছিলো. কৈছে neither of the boys have done his homework. এই neither question খুব কৰাইছো. Neither, এটা neither আছে. So neither is actually singular sense ত use কৰা যায়. Okay. Neither যিহেতু singular sense ত use কৰা যায়, তেলা আমাৰ বাকিখিনি আমি পিছফালে use কৰিম ন। কোনোবা এটা আমাৰ singular থাকিব লাগে but singular ত নাই. Have. এইটো have হ'ব নালাগিছিলে, ইয়াত এইটো ভুল হৈছে. Have done নহয়, এইটো হ'ব লাগিছিলে has done. ঠিক আছে? এটা because আমি they have বুলি কওঁ, but he, she, it has বুলি কওঁ. So যিহেতু neither মই ক'লো singular হয় বুলি সেইকাৰণে আমাৰ has use হ'ব লাগিছে, but have use কৰিলে। সেইকাৰণে আমাৰ error ক'ত আছে, have done আমাৰ error আছে। Okay, এইটো has done হ'ব লাগিছিলে। Moving forward, okay, now we have the passage. তোমালোকে people who have not appeared yet, তোমালোকে মই অকমান দেৰি কাৰণে দেখুৱাই দিছো, তোমালোকে স্ক্ৰীনখন pause কৰি মেলি স্ক্ৰীনশ্বট এটা লৈ ল'ব পাৰা, you can read it out, okay, then you can solve, okay. তাৰ পিছতে তোমালোকৰ এইখিনি ইয়ালৈকে নাই, আৰু অকমান দুটামান আৰু লাইন আছে, okay, 2 more lines are here. আকৌ দুটামান লাইন আছে ইফালে relate to the passage. So passage তোমালোকৰ actually কিহৰ কথা কৈছে চোৱা, ইয়াত কৈছে তোমালোকৰ ইণ্ডিয়ান নলেজ চিষ্টেম আৰু womenৰ কথা কৈছে, আগতে কেনেকৈ ইমান পঢ়িবলৈ নাপায়, মাৰ্জিনালাইজ কৰা যায়, মাৰ্জিনালাইজেশ্যনৰ কথা কৈছে womenৰ, সিমান হেতি পেট্ৰিয়াৰ্কাল চিষ্টেমটোৰ কাৰণে সিমানখিনি সুবিধা নাপায়, সিমানখিনি পঢ়িবলৈ ৰাইটছ হেতি নাপায়, সেইটো কথাও অকণমান ইয়াত কোৱা গৈছে। Okay, তাৰ হিচাপত আমাক question সুধিছে, first questionটো সুধিছে, what does the author identify as the primary limitation of dominant historiographical accounts of the Indian knowledge system? কি কৈছে limitation মানে কি, drawback কি হয়, ইণ্ডিয়ান নলেজ চিষ্টেমৰ ড্ৰবেকটো সুধিছে, ইয়াতে চোৱা কৈছে এইটো ইণ্ডিয়ান নলেজ চিষ্টেমৰ ইয়াত কথা ক'লে, ইয়াত কৈছে yet a persistent lacuna in canonical accounts of this tradition is a systematic erasure or at best marginalization of women as producers, transmitters and custodians of knowledge. দেখিছা, women সেইখিনি সুবিধা নাপায়, যিটো কথা কৈছে. So your answer is option number B, the systematic marginalization of women as producers and custodians of knowledge. Next question সুধিছে, how were women's knowledge doubly marginalized during the era of colonialism? তো colonialismৰ সময়ত কেনেকৈ womenক already marginalized হয় মানে কি একাষৰে কৰি দিয়া, হেতি ইমান সুবিধা নাপায়, তা মেন বিলাকে যেনেকৈ যিখিনি সুবিধা পাইছে women নাপায়, এইটো কৰিব নোৱাৰে, সেইটো কৰিব নোৱাৰে, বহুত তোমাৰ মানে হেৰি কি বুলি কয় হলে বাধা বহুত আছিলে, ঠিক আছে। সো এটা কৈছে যে ডাবল মাৰ্জিনালাইজেশ্যন কেনেকৈ হৈছিলে বুলি কৈছে, চোৱা women's knowledge so often located in precisely non-textual registers was doubly marginalized, first by the indigenous patriarchal structures and then by the colonial privileging of scriptural authority over lived practice. So কি হ'ব তোমাৰ ইয়াৰ আনসাৰটো চোৱা, your answer is going to be this one, patriarchal monopoly over social structures and preference of scriptural over lived knowledge. So your answer is option number A. Okay, next I think আৰু এটা question দিছে তোমালোকৰ, yes, one more question is given to you, okay, regarding this এটা আৰু এটা question দিছে, yes, question is, what does the author suggest to be the challenge for contemporary Indian academia? So contemporary Indian academia মানে কি, এটা currently our current Indian academia মানে আমি current যদি আমি আমাৰ academic হেৰিখিনি কথা ভাবো, আমাৰ challenge কি হৈ উঠিছে, ঠিক আছে।
challenge hobo tomar to integrate women's ways of knowing and their philosophical perspectives into mainstream academia and to interrogate the structural conditions of caste, gender, and colonial legacy. তো অপশ্যন নম্বৰ ডি টো হ'ব মানে ইন এ ৱে তুমি সেই মানে যিহেতু আমি ইমান বছৰ ধৰি ইমান যুগ ধৰি মানে পেট্ৰিয়াৰ্কি ইমান চলি আহিছে ৰাইট চ' ফৰ দ্যাট কি হ'ল চামৱেৰ মানে সেই ওমেনৰ ভইচটো ওলাই আহিব লাগে সেইটো কথা আমাক কৈছে মানে ওমেন ফ'কাছড অকণমান সেইটো বস্তু দেখুৱাইছে ঠিক আছে সেই পাৰ্চপেক্টিভটো আৰু মেইন ষ্ট্ৰীম যোনটো একাডেমী হয় তাত অকণমান মানে সেই ওমেনো উভৰি আহিব লাগে দেটছ দ্য মেইন চেলেঞ্জ এতিয়া অহা নাই তেনেকৈ এতিয়া বাৰু আহিছে বাট সেইটো মানে তেওঁৰ এইটো কি বুলি কয় পেছেজটোৰ হিচাপত তেওঁ কৈছে সেইটো উভৰি আহিব লাগে সেইটো মেইন চেলেঞ্জ হৈছে বুলি কৈছে মেইন ষ্ট্ৰীম একাডেমিয়াত অ'কে চ' এইটো ইয়াত কোৱা গৈছে নেক্সট এতিয়া আমাৰ এইখিনি আমাৰ ইয়ালৈকে ইংলিছ আছিলে ইংলিছ খতম হৈ গ'ল নেক্সট আমি মেথছলৈ আহিলোঁ ফাৰ্ষ্ট আমি ৰিজনিং কৰিলোঁ নেক্সট উই ডিড আৱাৰ ইংলিছ ছেকশ্যন এতিয়া আমাৰ লাষ্ট ফাইনেল আমাৰ মেথছৰ ছেকশ্যনটো আছে চ' মেথছৰ ছেকশ্যন তোমালোকৰ ফাৰ্ষ্ট কুৱেশ্যনটো সুধিছে ট্ৰেইন 120 মিটাৰ লং এতিয়া চোৱা ট্ৰেইনখন 120 মিটাৰ লং বুলি কৈছে দেই এটা পোল আছে এইটো পোল এটা হয় 6 ছেকেণ্ডত পাৰ কৰিছে এতিয়া চোৱা এইটো বস্তু মন কৰিবা এনেকুৱা যে পোল কুৱেশ্যন আহে যে ট্ৰেইনখন যিমান দীঘল হয় পোলটো ক্ৰছ কৰিব এইফালে ট্ৰেইনটো আকৌ ধৰি লোৱা এই ট্ৰেইনখনে পোলটো ক্ৰছ কৰিলে হয়নে এইটো আকৌ 120 মিটাৰ হয় ডেট মিনছ মই এইটো ক'ব চেষ্টা কৰিছোঁ যে ট্ৰেইনখনৰ যিমান লং হয় ন ট্ৰেইনটো যিমান লং হয় মানে ট্ৰেইনৰ যোনটো মানে তোমাৰ হেৰি হয় কি বুলি কয় চাইজটো হয় সেইটো যে আমাৰ 120 মিটাৰ বুলি কৈছে ট্ৰেইনটো যিমান দীঘল হয় সেইটোক আমি ডিষ্টেঞ্চ হিচাপে ল'ব পাৰোঁ যেতিয়া এটা পোল ক্ৰছ কৰে ঠিক আছে আৰু পোল ক্ৰছ কৰা সময়টো আমি টাইম হিচাপে লৈ ল'লো ডেট মিনছ ইয়াতে আমাৰ কি হৈ গ'ল here our distance is our d is 120 meter then our time is 6 seconds that means we need our speed our speed kiman hobo speed hobo distance by time which is equal to 120 by 6 6 2 12 kiman hoy gol 20 meter per second but question what is the speed in kilometer per hour speed kiman hobo eta swa students jetia tumaloke মিটাৰ ছেকেণ্ডৰ পৰা কিলোমিটাৰ পাৰ আৱাৰলৈ নিব লাগে তেতিয়া তুমি কি কৰিব লাগিব তুমি কৰিব লাগিব যোনটো তোমাৰ এইটো আছে এইটো তুমি কৰিব লাগিব 20 into 18/5 কৰিব লাগিব বাট যদি তোমাৰ কিলোমিটাৰ পাৰ আৱাৰ সেইটো যদি তুমি মিটাৰ পাৰ ছেকেণ্ডলৈ নিব লাগে তুমি কি কৰিব লাগিব ইনটু 5/18 কৰিব লাগিব উল্টা হৈ যাব এইটো ঠিক আছে বাট যিহেতু আমি মিটাৰ পাৰ ছেকেণ্ডলৈ কিলোমিটাৰ পাৰ আৱাৰত আমি নিব লাগে সেইকাৰণে আমি 20 into 18/5 কৰিম এইফালে 5 4 যা 20 আৰু 18 4 যা কিমান হ'ব 8 4 যা 72 yes kilometer per hour okay so তোমাৰ এইটো এনেকৈ হৈ যাব তো মনত ৰাখিবা এইটো মই আৰু এটা বস্তু এক্সট্ৰা ইনফৰমেশ্যন দি দিছোঁ তোমালোকে হয়তো ক্লাছত পাবও পাৰা যে আমি মিটাৰ পাৰ ছেকেণ্ডৰ পৰা যেতিয়া আমি কিলোমিটাৰ পাৰ আৱাৰ স্পীডলৈ নিব লাগে আমি কি কৰিব লাগিব মিটাৰ পাৰ ছেকেণ্ডত পোৱা স্পীডটো আমি ইনটু 18/5 কৰিব লাগিব আৰু যদি আমি কিলোমিটাৰ পাৰ আৱাৰত আমাৰ স্পীডটো আছে বাট সেইটো আমি যদি মিটাৰ পাৰ ছেকেণ্ডলৈ নিব লাগে তেতিয়া আমি কি কৰিব লাগিব আমি কিলোমিটাৰ পাৰ আৱাৰত থকা স্পীডটো আমি ইনটু 5/18 কৰিব লাগিব তেতিয়া আমি মিটাৰ পাৰ ছেকেণ্ডত আমাৰ যোনটো হেৰি হয় স্পীডটো হয় আমি পাই যাম মানে ইউনিট চেঞ্জ কৰিবলৈ তোমালোকে এইটো কৰিব লাগিব টু চেঞ্জ ইউৰ ইউনিট তোমালোকে হেনেকে এইটো মাল্টিপ্লাই কৰিব লাগিব ঠিক আছে চ' মুভিং ফৰৱাৰ্ড নেক্সট কুৱেশ্যনটো আমাৰ আছে The average of 5 number is 28 ঠিক আছে so average কেনেকৈ ওলাই এটা sum of numbers থাকে divided by কি বুলি কয় হলে total যিমানটা number ইউজ হৈছিলে ওকে suppose যদি মই x1 বুলি লৈ ললো ঠিক আছে x1 ললো কিমান হয় এভাৰেজ অফ 5 নাম্বাৰছ পাঁচটা নাম্বাৰ আছে সো নাম্বাৰ অফ হেৰি অবজাৰভেশ্যন কিমান হয় 5 কিমান হয় বুলি কৈছে 28 বুলি কৈছে ওকে therefore তোমাৰ x1 ৰ ভ্যালু কিমান হৈ গল 28 into 5 এটো কিমান হৈ যাব 8 5 ja 40 0 4 5 ja 10 11 12 11 12 13 14 140 হৈ গল ঠিক আছে আকৌ কৈছে if one number is excluded যেটা 5 আছিলে 5 ৰ পৰা 1 এক্সক্লুড কৰিলে কিমান হৈ যাব 4 হৈ যাব হয়নে তেতিয়াহ'লে কৈছে the average becomes 25 মানে x2/4 কৰিলে কি হৈ যাব তোমাৰ average হৈ যাব 25 okay that means তোমাৰ x2 ৰ ভ্যালুটো হৈছে 25 into 4 which is 100 কি সুধিছে the excluded number is
এটা এক্সক্লুডেড নাম্বাৰ কি হ'ব তুমি ইয়াৰ পৰা যোনটো হৈছে ইয়াৰ আৰু যোনটো ওলাইছা ইয়াৰ মাজৰ ডিফাৰেন্স বিকজ এটা নাম্বাৰ কমি গ'ল ন তো তোমাৰ ইয়াৰ ডিফাৰেন্সটো তোমাৰ এক্সক্লুডেড নাম্বাৰটো ভ্যালু হ'ব 140 minus 100 হৈছে 40 that is your excluded number 40 ইমান নম্বৰ তোমাৰ অতৰুৱা গৈছে that is exclude মানে অতৰাই দিয়া ইমানখিনি অতৰাইছে তো 40 is your correct answer your answer is number C okay now moving forward next question to সুধিছে এটো অকমান মন দিবা ঠিক আছে এটো মই অকমান আগতে ভাগ কৰি লৈছো এটো অকমান চাবা দেই সুধিছে A can do a piece of work in 12 days and B can do the same in 15 days so A এটা কাম কিমানত কৰিব 15 দিনত কৰিব ঠিক আছে B এ হে সেম কামটো সৰি A এটা কাম কিমানত কৰিব 12 দিনত কৰিব আৰু B এ হে কামটো কিমানত কৰিব 12 days সৰি 15 days কৰিব so A এটা কাম 12 days কৰিব 50 B এ হেতু কামটো 15 days কৰিব এতিয়া কাম কিমান আছে total work আমি কেনেকে উলিয়াও total work কাম কিমানটা ইউনিট কাম আছে আমি ইউনিটত লিখিম এতিয়া সো কাম কিমান আছে হেতু আমি ইহতৰ A আৰু B ৰ কাম কৰিবলৈ যিমান দিন লাগে ইয়াৰ আমি LCM টো হ'ব ইয়াৰ LCM টো হ'ব আমাৰ total work ঠিক আছে সো এটো হৈ গল 3 5 jar 15 3 4 jar 12 2 2 jar 4 ultimately তোমাৰ total work কিমান হৈ থাকিলে is equal to কিমান হ'ব 620 ৰবা দেই sorry এটো মই 2 হ'ব লাগিছিল 10 6 this is your 60 units is your total work 60 units is your total work to ইমান হৈ গল এটা সুধিছে কি সুধিছে they work together for 5 days then A leaves how many more days B will take to finish the remaining work okay ঠিক আছে এটা আমি উলিয়াম যে এদিনত A কিমান কাম কৰে B কিমান কাম কৰে হেতু আমি উলিয়াম এদিনত ঠিক আছে এতিয়া আমি উলিয়াম যে A can do in 12 days 12 দিনত কিমান কাম কৰিব পাৰে 60 work okay 60 unit কাম কৰিব পাৰে হয় নে okay তেতিয়া হলে A can do in 1 day এদিনত কিমান কাম কৰিবহি 60 by 12 কাম কৰিব 12 5 is 60 it means 5 ইউনিট কাম কৰিব এদিনত A কিমান কাম কৰিব এদিনত A কাম কৰিব 5 units ঠিক আছে সেম B ক্ষেত্ৰ ললো ওকে B ক্ষেত্ৰ ললো যে B can do in 15 days 15 দিনত B কিমান কাম কৰিব 60 units ওকে তেতিয়া হলে B এদিনত কিমান কাম কৰে 60 by 15 কিমান হৈ যাব 15 4 is 60 হয় 4 unit ঠিক আছে তেতিয়া হলে আমি গম পালো স্টুডেন্টস যে এদিনত A কিমান কাম কৰে 5 ইউনিট কাম কৰে আৰু B এদিনত 4 ইউনিট কাম কৰে that means A plus B work in 1 day কিমান কাম কৰিব A plus B এদিনত কিমান কাম কৰিব 5 plus 4 is equal to 9 units আমাক কি কলে আমাক কলে যে they work together for 5 days তেতিয়া হলে A plus B 5 দিনত কিমান কাম কৰিব 9 into 5 কিমান হৈ গল 45 units কাম কৰিব আমাক কাম কিমান কৰাব লাগে স্টুডেন্টস কাম কৰাব লাগে 60 units কাম হল কিমান 45 units বাকি কিমান থাকিলে বাকি A B মিলি 45 units কাম কৰি দিলে বাকি কিমান থাকিলে remaining work কিমান আছে সোৱা remaining work তোমাৰ হৈ গল 60 minus 45 15 unit তোমাৰ কাম বাকি থাকিলে এটা কি হল কোন পলাই দিলে A then A leaves A পলাই দিলে এটা বাকি থাকিলে কোন B B এটা কিমান B কিমান সময় লাগিব কামখিনি শেষ কৰিবলৈ কাৰণে B কিমান সময় লাগিব সোৱা ইয়াৰ পৰা চাবা ইয়াৰ পৰা আমি নেক্সট বস্তুটা চাম যে B কিমান সময় লাগিব সোৱা B তোমাৰ কি বুলি কহলে B can do 60 work 60 work because আমাক সময় সুধিছে right how many days we need so B 60 work কিমান কৰে 12 days ত কৰে therefore B
1 work কিমান দিনত কৰিব 12/60 কিমান হৈ গ'ল sorry it's not 12 with 16 15 sorry 15 daysত কৰে হয়নে so 15 হ'ব B can do 60 work B এ 60 work কিমান দিনত কৰে 60 unit work কিমান দিনত কৰে 15 daysত খতম কৰে মানে তেতিয়াহ'লে B এ এদিনত sorry B এ এটা work কেইদিনত খতম কৰিব 15 1 ja 15 15 4 ja 60 so 1/4 date he এটা work complete কৰিব আমাক কি সুধিছে students আমাক সুধিছে এতিয়া যে let me take this ha okay অকমান এটো ওপৰলে মই লৈ লৈছো okay sorry yeah so যিহেতু মই কলো ন B এ তোমাৰ B can do মই আকৌ ৰিপিট কৰি দিছো B can do 60 work is equal to 60 টা unit work কিমান দিনত কৰে 15 daysত কৰে okay again তেতিয়াহলে B can do one work এটা কাম হি কিমান টাইম লাগিব কৰিবলে because আমাক ultimately সুধিছে আমাৰ কাম 15 unit কাম বাকি আছে হেতু কিমান সময়ত কিমান দিন লাগিব B কৰিবলে কিমান সময় লব okay that means এটা আমাৰ one work কৰিবলে কিমান সময় লাগিব 15/60 days লাগিব okay that means 15 1 ja 15 15 4 ja so 1/4 day he এটা কাম কৰিবলে তা কিমান টাইম লাগে 1/4 day লাগে that means B can do 15 units of work কিমান টাইম কৰিব 1/4 into 15 day কিমান হ'ব এটো 4 1 ja 4 4 2 ja 8 4 3 ja 12 point দিলু কিমান নামি আহিলে 13 14 15 3 নামি আহিলে 3 নামি আহা পাছত কি হৈ গল 4 7 ja 28 2 নামি আহিলে 20 4 5 ja 20 that means তোমাৰ কিমান হৈ যাব 3.75 days লাগিব বাকি remaining কাম খিনি বিক কৰিবলে কাৰণ your answer is 3.75 okay so 3.75 is your answer next so ultimately তোমালোকে এতিয়া ইয়াৰ আনসাৰ পাই গলা ঠিক আছে অকমান লেন্দি আছিলে বস্তুটো okay but you have to look into it okay বস্তুটো অকমান চাবা yes so moving to our next question so moving to our next question question number 44 এতিয়া 64 sorry এতিয়া আমাৰ আগৰ questionটো আকৰবাৰ চাবা তোমালোকে okay so there what happened our answer is 3.75 okay there's in the last part মই আকৰবাৰ দেখাই দিছো so ultimately first আমি কি কৰিলো first of all we calculated the work done by A and B okay A separate ke kiman kaam koribo edinot ami ulialu B A separate ke kiman kaam koribo ami ulialu then ami A aru B A ekeloge kiman kaam koribo edinot ami hetu ulialu edinor ami kiman kaam koribo ulialu separately ekeloge tete hale mili hihoti edinot kiman kaam koribo hetu ulialu okay আমি যিমানটো পালো আমাক কৈছে ন 5 দিনলৈকে হে A আৰু B একেলগে কাম কৰিলে that means 5 দিনলৈকে হিহতে একেলগে কিমান কাম কৰিলে হেতু আমি উলিয়ালো তা কাম বাকি কিমান থাকিলে আমি টোটাল ওয়ার্ক টু উলিয়ালো এলসিএম লৈ পিনি আমি যিমানখিনি কাম হিহতে মিলি কৰিলে আৰু টোটাল ওয়ার্ক টু যিমান আছিলে মানে 60 টোটাল ওয়ার্ক আছিলে 60 আৰু বাকি থাকা ওয়ার্ক কিমান আছিলে কমপ্লিট কৰিলে এটি 5 দিনত মিলি পিনি 45 ৰিমেইনিং ওয়ার্ক থাকিলে তোমাৰ 15 ওয়ার্ক বাকি থাকিলে তোমাক সুধিছে বি এ হে 15 ওয়ার্ক টু কিমান সময় শেষ কৰিব তোমালোকৰ কোৱেশ্চন হেতু হয় সেইকাৰণে মই কি কৰিলো তা বি এ তোমাৰ এটা কাম কিমান সময় শেষ কৰে আমি হেতু উলিয়াব লাগিব তেতিয়াহে আমি কব পাৰিম ন 15 ওয়ার্ক হি ইমান সময় শেষ কৰিব বুলিকে সো বি এ যেহেতু 60 টা ওয়ার্ক 15 দিনত শেষ কৰে তেতিয়াহলে এটা ওয়ার্ক হি কিমান 1/4 ডেট খতম কৰিব তেতিয়াহলে 15 ওয়ার্ক হি কিমান 1/4 into 15 days অত খতম কৰিব আলটিমেটলি আমি পালো যে 3.75 days অত বি এ ৰিমেইনিং কামখিনি which is 15 units of total work মানে হেখিনি হি 3.75 days অত complete কৰিম okay so moving to our next question question number 64 ইয়াত কৈছে a shopkeeper offers a discount of 10% on the market price of an item and still gains 20% if the market price is 600 then the cost price is so কি কৈছে যে market price এটা আমাৰ কি কৈছে market price টো আমাৰ MP কিমান হয় our market price is our 600 ঠিক আছে কৈছে যে এই market price টো 10% discount দিছে okay so ইয়াৰ 10% discount হলে কিমান কে টকা দিছে 10% discount মানে কে টকা 10% discount দিছে এফালে that means 60 rupees okay 60 rupees discount দিছে that means SP কিমান হৈ গল
SP হব MP market price minus discount কিমান হৈ গল which is equal to how much MP is your 600 market price minus discount হৈ গল কিমান 60 rupees তেতিয়াহলে তোমাৰ SP কিমান হৈ গল 540 is your SP এটো হৈ গল তোমাৰ SP দেই উলিয়াব কি কৈছে if market price is 600 then the cost price is লগতে কি কৈছে cost price উলিয়াব দিছে but কৈছে cost price টো যদিও 10% market price discount দিলে হলেও হি 20% তাৰ gain হৈছে profit percent হলেও হৈছে discount দিয়াৰ পিছতো profit হৈছে 20% profit হৈছে 10% discount দিয়াৰ পিছতো 20% profit হৈছে তেতিয়াহলে তাৰ cost price টো কিমান হৈ দিছে So cost price উলিয়াবৰ কাৰণে আমি কি কৰিব লাগে cost price in terms of SP আমি কি হ'ব আমাৰ 100 divided by 100 plus profit percent into SP এটো হ'ব 100 divided by 100 plus আমাৰ profit percent কিমান হয় this is our profit percent students 20% so 20 লিখিলো into SP কিমান হয় আমাৰ SP is 540 okay Again, মই এটা ভালকে ইকুৱেশনটো বহাই দিছো 100 divided by 120 মানে 100 plus 20 into 540 so এতিয়া এইটো মই বহাম এইটো মই এতিয়া ইকুৱেট কৰিব লাগিব কাটিলো so 6 2 jar 12 6 9 jar 54 2 5 jar 10 50 হৈ গল এফালে so ultimately 50 into 9 কিমান হৈ যাব 450 so 450 is your Sorry, let me write it properly, okay? So 450 is your cost price. Okay, etu hoise tumar CP 450. Ultimately, he basis kimana 600, sorry, 540 besiu tar labh hoise because tar cost price kiman asle only 450 was his cost price and he sold it at 540 rupees. Okay, so this is your answer. তোমালোকে অকমান ফৰ্মুলা খিনিও চাবা বাট কেতিয়াবা তোমালোকে জাস্ট লজিকটো বুজি পালেও you can find out the answer কৈছে how many terms are there in 2 4 8 16 এটো 4096 so 4096 হয় কিমানটা টার্ম আছে এইবিলাক যে টার্মৰ কোৱেশ্চন সুধিছে this is your geometric progression ইয়াক আমি GP যাক আমি কওঁ geometric progression so তোমাক ইয়াত nth term টো কিমান হয় সুধিছে nth term টো কিমান হয় তোমাক সুধিছে ঠিক আছে সো তোমালকে মন কৰিবা এটা 2 আছে ন 2 এটা আকৌ 4 আছে 2 হৈ গল দাবা দেন তোমাৰ 2 টু দি পাৱাৰ 2 কব পাৰো এটা 2 টু যা 4 হয় ওকে अगेन 2 টু দি পাৱাৰ 3 মই কব পাৰো 8 হয় না 2 2 2 8 হৈ গল अगेन এটো 2 টু দি পাৱাৰ মই 4 কব পাৰো 2 টু দি পাৱাৰ 4 24 নহয় হেটো 2 টু দি পাৱাৰ 4 হয় প্লিজ মন কৰিবা ঠিক আছে মানে 2 into 2 into 2 into 2 কি হল 16 হৈ গল আমাৰ তো হেনেকে আলটিমেটলি আমাৰ বেস আমাৰ a যোনটো হয় ইনিশিয়াল ভ্যালু বা আমাৰ বেস যোনটো হয় এটো আমাৰ হেৰি 2 হয় তো 2 ৰ পাৱাৰ সতে মানে বাহি আমি যে এই যে আমি প্ৰগ্ৰেশনটো মানে প্ৰগ্ৰেছ হৈ গৈ আছে আমি চাইছো ন 2 ৰ পাৱাৰতে মানে 2 ৰ লগতে পাৱাৰ গিটা বহাই বহাই গৈ আছে মানে সো আলটিমেটলি 4096 টু 2 পাৱাৰ কিমান হ'ব হেতু সুধিছে nth টার্মটো কি হ'ব সো 2 পাৱাৰ এটা মই কৈছো 2 পাৱাৰ n is equal to 4096 তোমাক হে n ৰ ভ্যালুটোৱে সুধিছে n কিমান হ'ব তুমি কি কৰিবা জানানে আমি প্ৰাইম ফেক্টৰাইজেচন কৰি দিম মই সিম্পল কৈছো প্ৰাইম ফেক্টৰাইজেচন কৰি দিয়া তোমাৰ আনসাৰ ওলাই যাব 4096 ওকে মই কলো 2 2 যা 4 0 2 4 যা 8 2 8 যা 16 again 2 1 যা 2 0 2 2 যা 4 2 4 যা 8 again 2 5 যা 10 2 1 যা 2 2 2 যা 4 2 2 যা 4 2 5 যা 10 2 6 যা 12 2 1 ja 2 2 2 ja 4 2 8 ja 16 2 6 ja 12 2 4 ja 8 2 3 ja 6 2 2 ja 4 2 1 ja 2 2 6 ja 12 2 8 ja 16 2 4 ja 8 2 2 ja 4 কেটা হল 2 1 2 3 4 5 6 7 8 9 10 11 12 12 that means মই গম পালো n is equal to 12 because 2 to the power 12 is equal to 4096 এটা হলে আমাৰ n ৰ ভ্যালু কোনটো how many terms n number of terms and what is the value of our n 12 therefore your answer is option number D 12 okay next question question the digit in the unit place of the square of the least odd composite number okay odd number তোমালোকে জানা students odd number কি হয় the numbers which are not divisible by 2 that is an odd number composite number কি হয় composite number which is greater than 1 composite number is a positive integer
So positive number খিনি হ'ব, but it is greater than 1 আৰু কি হয় তাৰ দুটা ফ্যাক্টৰ আছে। Okay, more than 2 factors, বা দুটা মান ফ্যাক্টৰ থাকিব লাগিব তাত। Okay, এতিয়া আমি যদি odd number খিনি আমি যদি লিখি যাওঁ, আমি তাৰ পৰা composite বিচাৰিব লাগিব। Least মানে smallest odd composite number. So 1 হ'ব নোৱাৰে 2. So আমাৰ composite number আমি sorry odd number আমি লিখি যাম। 2 টো নহ'ব আমাৰ, ঠিক আছে? 3 লিখিলো। 3 এতিয়া তোমাৰ composite number নহয়, because 3 তোমাৰ 2 factors নাই। Then 4 টো odd number হয়, odd number নহয়, sorry, even number হয়। Then আহিলে 5 is not a composite number। 7 আহিলে 7 ও নহ'ব তোমাৰ। Then 9 আহিলে। Okay, 9 is an odd number because 9 তোমাৰ 2 এদি divisible নাযায়। এতিয়া 9 ৰ দুটা বা তাতকৈ বেছি factors আছে নে? Yes, আছে, because 9, 1 আৰু 3. So we got 3 factors, more than 2 factors. Okay, then আৰু কি সুধিছে আমাৰ composite number 1 তকৈ বেছি ডাঙৰ হ'ব লাগিব, 1 তকৈ ডাঙৰ হয়ে 9. So 9 can be our least odd composite number. মই আকৌ কৈছো odd number সেইখিনি যোনখিনি তোমালোকে জানাই 2 এদি divisible নহয়। Composite number সেইখিনি হয় যোনখিনি 1 তকৈ ডাঙৰ হয়, এটা positive integer হয় আৰু যাৰ দুটাতকৈ বেছি factors থাকে। 1 and a number itself নহয় আৰু তাতকৈ বেছি। যেনে 9 ৰ 1, 9 আৰু 3 এদিও যায়, 3 3 যা 9। That means তোমাৰ কি হ'ব 9 এটা তোমাৰ odd composite number হৈ গ'ল। এতিয়া আমাক যদি 9 ৰ স্কোয়াৰ যদি আমি উলিয়াও 81 হ'ব। ইউনিট ডিজিট মানে তুমি এইফালৰ পৰা প্ৰথম তোমাৰ প্লেচটো এইটো হৈছে ইউনিট ডিজিট। ইউনিট ডিজিট কিমান আছে? কৈছে the digit in the unit place of the square of the least odd composite number is 1. হয়নে? তো your answer is option number B. তো ইউনিট ডিজিট কি হয় 1 ত আছে। So 1 is your answer. Next question. The smallest number to be added to 1000 so that the sum is exactly divisible by 45. এইটো মন কৰি চাবা দেই। কি হ'ব ইয়াতে? মিস্টেক এটা কি হয়? কি স্টুডেন্টস বিলাকে মিস্টেক কৰে চাবা হা। তোমালোক সেইকাৰণে ইয়াত অপশনটো দি দিছে কনফিউজ কৰিবৰ কাৰণে চাবা। এতিয়া 1000 টো যদি মই 45 এৰে ডিভাইড কৰো, ঠিক আছে? 45 2 যা মোৰ হয় 90। 10 ৰিমাইন্ডাৰ হয়, এফালে 0 আহিল, আকৌ মই লিখিলো 45 2 যা 90। মোৰ ৰিমাইন্ডাৰ কি হয় 10, ঠিক আছে? এতিয়া মই ভাবিব পাৰো যেহেতু মোৰ 10 ৰিমাইন্ডাৰ হয়, ওকে, এতিয়া মই ভাবিব পাৰো মেবি যেহেতু মোৰ 10 ৰিমাইন্ডাৰ থাকি গ'ল, যদি মই 10 টো যদি মই কি কৰি দিওঁ প্লাস কৰি দিওঁ, ঠিক আছে, তেতিয়া হয়তো মানে ইয়াৰ লগত প্লাস কৰি দিলে তেতিয়া হয়তো মানে 10 মান প্লাস কৰি দিলে বা ধৰি লোৱা 10 টো ক'বাত ইফাল সিফাল কৰিলে চাগে মোৰ হেৰি হৈ যাব পাৰে, divisible হ'ব পাৰে, but that is wrong. তুমি কি কৰিব লাগিব, এই ৰিমাইন্ডাৰটো লৈ পিনি এই 45 ৰ পৰা তুমি মাইনাস কৰিব লাগিব। যিমান ওলাব that number is to be added, okay, to 1000 for it to make it divisible. ঠিক আছে? So 45 minus মই remainder 10 কৰিলো 35 ওলালে। তুমি যদি এতিয়া এই 35 টো যদি মই 1035 হ'ল ন, 1035 তোমালোকে এটা নিজে ডিভাইড কৰিছ 45 এ ডিভাইড যাব। Okay, so that's how you do it. Not adding the remainder, rather remainder to 45 over minus koriba, jiman ulabo, that's how much you add. So your answer is 35. 35 add korile, tumar exactly 45 re divisible hoi jabo. Okay? Then next question. A number is increased by 25% and then decreased by 20%. ঠিক আছে? মই যদি suppose number to suppose ধৰি লোৱা, একো দিয়া নাই কাৰণে মই 100 লৈছো। ঠিক আছে? 100 টো যদি মই 25% যদি মই increase কৰি দিওঁ, মোৰ হৈ যাব 125, okay, then কৈছে যে and then decrease by 20%, আকৌ 125 টো মই 20% decrease কৰিলে কিমান decrease কৰিম চাও, 20% of 125 কিমান হয়, 2 1 2 2 5 10, আকৌ 5 2 10 5 25, that means মই 25 আকৌ decrease কৰিলো, ইমান decrease কৰিব লাগিব, যদি মই 125 ৰ পৰা যদি মই আকৌ 25 decrease কৰি দিওঁ মই কিমান পাম, 100 পাই যাম। মই আৰম্ভ কিমানৰ পৰা কৰিছিলো, 100 ৰ পৰা আৰম্ভ কৰিছো, মই শেষ কিমান কৰিলো, 100 শেষ কৰিলো, তেতিয়া হলে মোৰ নেট চেঞ্জ কিমান হল, মোৰ কিবা চেঞ্জ আহিলে জানো, 100 ৰ পৰা আৰম্ভ কৰি দেখোন 100 এ ৰখিলো, নো চেঞ্জ, ঠিক আছে? that means your answer is option by A, no change, একো চেঞ্জ নহল, যিমানৰ পৰা আৰম্ভ কৰিছিলো সিমানৰ পৰাই মই ৰখি গলো, সিমানতে আহি পালোহি, that means একো চেঞ্জ নহল ইয়াতে, no change. Okay, next question. In a triangle ABC, an angle A is greater than angle B by 10 degree. Angle A to angle B কে 10 degree বেছি, মানে আমি students ক'ব পাৰো যে angle A পৰা যদি আমি angle B minus কৰো, আমি 10 degree পাম। যেহেতু angle B কে 10 degree বেছি হয় ন? Again,
কৈছে যে and angle B is greater than angle C by 10 degree. Again, মই ক'ব পাৰো যে angle B পৰা যদি মই angle C টো মাইনাস কৰো মই 10 ডিগ্ৰী পাম। ঠিক আছে, কৈছে the value of angle B, angle B ৰ ভ্যালু দিছে। angle B ভ্যালু খুদাৰ আগত কৰা আগত ষ্টুডেন্টস মই কেইটামান ইকুৱেশ্যন বনাই লওঁ। প্ৰথমতে B টো মই কমন ল'ব লাগিব, B টো মই কমন উলিয়াব লাগিব কাৰণ মই হেতু হিচাপত মই ইকুৱেশ্যন বনাম। ঠিক আছে, the angle A ৰ ভ্যালুটো মই এনেকৈ লিখিলো যে কি হ'ব 10 ডিগ্ৰী minus angle B, এইটো হৈছে মোৰ ইকুৱেশ্যন 1। ওকে, এটা এফালেও মই এনেকুৱা ধৰণৰ কৰিব লাগিব বস্তুটো যতে মানে কি হয় মোৰ B টো কমন পৰি যায়, C ৰ ভ্যালুত মই B লিখিব লাগিব। ঠিক আছে, তো মই লিখিলো angle B, এইটো মই ইয়ালে আনিলো minus 10 ডিগ্ৰী is equal to angle C, angle C ইফালে গুচি গ'ল প্লাস হৈ গ'ল। ঠিক আছে, তেতিয়াহ'লে মই কি কৰিব পাৰো, মইটো এনেকৈ লিখিব পাৰো, অৰ মইটো এনেকৈ লিখিব পাৰো যে angle C is equal to angle B minus 10 ডিগ্ৰী। ঠিক আছে, হৈ গ'ল, এইটো মোৰ সেকেন্ড ইকুৱেশ্যন হৈ গ'ল। দিস ইজ মাই সেকেন্ড ইকুৱেশ্যন। আৰু এটা বস্তু চাবা ষ্টুডেন্টস কি হয় যে sum of all the angles of a triangle, তিনটা ট্ৰায়াঙ্গলৰ যে তিনটা এংগল হয় একেটাৰ সাম প্লাস কৰিলে আমি সদায় 180 ডিগ্ৰী পাম। দ্যাট মিন্স তোমাৰ angle A plus angle B plus angle C is equal to 180 ডিগ্ৰী। ঠিক আছে, এইখিনি মই বাৰু সেপাৰেট কৰি দিছো। এতিয়া চাবা এইটো 180 ডিগ্ৰী পালো, এটা এংগল A জেগাত মই কি লিখিম, মোৰ ইকুৱেশ্যন 1 ৰ পৰা মই ললো এংগল A নিলিখি মই কি লিখিলো 10 ডিগ্ৰী মাইনাস এংগল B। ঠিক আছে, সরি প্লাস হবো, এইটো মই মাইনাস সরি এটা প্লাস হবো, হা নট মাইনাস। ওকে, 10 ডিগ্ৰী প্লাস এংগল B। এটা নেক্সট তোমাৰ এংগল B টো আকৌ মই এংগল B হিচাপে লিখি দিলো। ওকে, দেন আহিলে এংগল C, এংগল C ভ্যালুটো মই কি লিখিছো এংগল B minus 10 ডিগ্ৰী। ঠিক আছে, এংগল C জেগাত মই লিখিলো এংগল B, মই মানে এইটো সাবস্টিটিউট কৰি দিলো minus 10 ডিগ্ৰী ইজ ইকুৱেল টু কিমান হৈ গ'ল আমাৰ 180 ডিগ্ৰী হৈ গ'ল। এতিয়া প্লাস 10 মাইনাস 10 কাটি দিলো, তিনটা এংগল B প্লাস এংগল B প্লাস এংগল B কিমান হৈ গ'ল 3 এংগল B ইজ ইকুৱেল টু কিমান হয় 180 ডিগ্ৰী। সো therefore যদি মই এইটো যদি মই ইয়াত কৰিব যাওঁ therefore angle B is equal to কিমান হৈ যাব 3 টো ইফালে লৈ আনিলো 180 ডিগ্ৰী divided by 3, 3 6 are 18 কি হৈ যাব 60 ডিগ্ৰী। ঠিক আছে, so the answer is 60 ডিগ্ৰী। that means আমাৰ angle B value কিমান হয় students 60 ডিগ্ৰী। ধুনীয়াকে ওলাই গ'ল। তাৰ কাৰণে আমি কেইটামান ফ্যাক্ট জানিব লাগিল কি যে গোটেই কেইটা angles or triangles or গোটেই কেইটা angles ৰ sum টো কিমান হয় 180 ডিগ্ৰী হয়। ওকে, next question. Next question, question number 70, last question to কি সুধিছে 40% of a number, এটা number টো যদি মই x ধৰিলো, ধৰি লোৱা let the number be x ধৰিছো। ঠিক আছে, কৈছে 40%, okay 40% of a number, 40% মানে কি 40 by 100 of x is equal to 4/5 of another number. ঠিক আছে, why বেলেগ নাম্বাৰ। ঠিক আছে, the ratio between the numbers, এতিয়া x is to y ratio কিমান হ'ব সুধিছে। চাবা এইটো মন দি চাবা, এনেকুৱা কোৱেশ্চন খুব আহে। ওকে, তোমালোকে যদি বেলেগ এন্ট্ৰেন্সও দিবা তো চাবা এইটো কোৱেশ্চন খিনি আহে এনে কেনে কৰিব লাগে চাবা। সো 40% of x মানে কি 40 by 100 into x। ঠিক আছে, এইফালে এইফালে 0 0 কাটিলো, দেন 2 2 যা 4, 2 5 যা 10, that means কিমান হৈ গ'ল আমাৰ ওকে, এফালে কিমান হৈ গ'ল 4/5 of y মানে কি another number ক'লে কাৰণে মই এফালে y ললো দেই into y, এইটো কি হৈ গ'ল 4y/5 হৈ গ'ল। তো এইটো মই ক্ৰস মাল্টিপ্লাই কৰি দিলো, কিমান হৈ গ'ল ক্ৰস মাল্টিপ্লাই কৰোতে মোৰ এফালে কিমান আহিলে 5 2 জাৰ 10, 10x হৈ গ'ল, ইফালে আহি গ'ল মোৰ কিমান 5 4 জাৰ 20, 20x আহি গ'ল। ও সৰি y আহি গ'ল 0 0 কাটি দিলো, কিমান হৈ গ'ল x is equal to 2y আহিলে। এতিয়া মোক কি লাগে ষ্টুডেন্টস, মোক লাগে ৰেশিও, তেতিয়াহ'লে মই x by y কৰি মই উলিয়াব লাগিব। y টো এইফালে ডিভাইড হৈ মাল্টিপ্লাই হৈ আছে, এইফালে আহিলে ডিভাইড হৈ যাব। y টো মই এইফালে লৈ আনিম, মানে x by y যদি মই কৰি দিওঁ মোৰ ভ্যালু কিমান হৈ গ'ল 2, যাক মই 2/1 ও ক'ব পাৰো। তেতিয়াহ'লে therefore মোৰ x is to y ৰেশিও মোৰ কিমান হৈ গ'ল 2:1। so 2:1 is your answer। তোমাৰ আনসাৰ হ'ব অপচন নম্বৰ B 2:1।
ঠিক আছে so this was all for today's video আজি আমি ডিসকাস কৰিলো ইংলিশ সেকশনটো ডিসকাস কৰিলো আজি আমি ম্যাথছ কৰিলো লগতে আজি আমি ৰিজনিং সেকশনটো ডিসকাস কৰিলো ডিব্ৰুগড় ইউনিভাৰ্চিটি 2026 ৰ B.Ed ৰ কোৱেশ্চন পেপাৰ so তোমালোকে যদি ৰিগাৰ্ডিং অল অফ দিস তোমালোক যদি PDF টো লাগে বা আদাৰ নোটস হেবিলাক যদি তোমালোকক লাগে আমাৰ ডেসক্ৰিপচনত WhatsApp ৰ লিংকটো দিয়া আছে so you can go there you can subscribe you can follow us and you can ask us for more details so আজি ইমানতে সামৰিছো later on we'll get to you with another video so that's all for today's video thank you very much keep watching Student Guide thank you